লৰা তই ইয়াত কি কৰিছ যা যা ঘৰলে যাগে Nakanda, Nakanda, sounds, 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 sounds. Are you? Ruma? Hey, Ruma. Hey, Phala, swahi sun. Ki hol? Huh? Sound it, Rasun. Hey, hey. Huh? Sound, sunut. নমস্কার ইয়াক নাম ভর্তি করবলে আনিছো কি নাম তোমার রাজা কাম করবি নাকি করিম কি নাম তোর রাজা হ্যাঁ রাজা তই বলে দুদিন স্কুললে যোৱা নাই দিনৰ দিনটো কত কি কৰি ফুৰগে চাও এইবিলাক কি লিখিছ চাও রাজা স্কুললে নগলে গাইৰিব পাৰিবি জানো স্কুল মোৰ ভাল নালাগে কিয় পঢ়া শুনা নকৰিলে ডাঙৰ মানুহ কেনেকৈ হবি হ্যাঁ ইহতে মোক জোকায় মোৰ মা দেউতাৰ নাম সোধে মই কেনেকৈ জানো বাৰু মোৰ মা দেউতা কোন ইছমাইল কা ভাল মানুহ মোক কাম শিকাব মই কাম কৰিম গাড়ী মিস্ত্ৰী হ'ম তুমি মোক বেয়া নাপাবা Oh,
বাবা বিশ্বকর্মা তুমি তো সব জানাই মই ভবা কথাবিলাক যাতে হসা হয় না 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 মই মোর কথা ভবা নাই তার তার কথা কইছো কথাটা মানে চা তুমি তাকো বুঝা নাই নে আরে কথাবোৰ বুঝিবলৈ চেষ্টা কৰ না কামলৈ তো গৈ আছো হেতু কথা মই তো কিবা কবলৈ যাম নেকি আজি তো আৰু এটা কাম আছে আজি তেও ডাক্তৰ ওচৰলৈ নিব লাগে আজি সঞ্জ কি কও কৈ দিম নেকি ধুর তো কত কই তোর একো নহব বুঝিছ বেড়াত উলমি আছে উলমি থাক কথাটো কবলৈ মোৰ লাজি লাগেও কি বা ভাবে রাজা কি কলা মেকানিক মানে আরে কি রকম মানুহ তুমি গ্যারেজলে আহি এতিয়া মই তোমাক মেকানিকৰ মানে তো কি বুজাব লাগিব নেকি না লাগে কিন্তু আপুনি বাৰু ঠিক গ্যারেজলে কি আহিছে মানে নহয় মই আকৌ ভাবিলো আপুনি চকু ডাক্তৰ ওচৰলৈ আহিছিল নেকি না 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 মই কথাৰ কথাটোহে কৈছো আরে গ্যারেজৰ দুই নম্বৰ মেকানিকটো আপোনাৰ সন্মুখতে ৰৈ আছো আৰু আপুনি কয় মেকানিক মাতছোন মেকানিক মাত গেগট ঘৰত আছে বোলা ঘৰত আছে ও তেতিয়া হলেতো মস্কিলে হল মালিক অহা নাই এতিয়া গেৰেজ আহিব নোৱাৰো তাৰ মানে তোমাৰ মালিক অহালৈকে মই ইয়াত ৰৈ থাকিম নেকি অ নেলাগে ৰৈ থাকিবলৈ গৈ থাকক আকৌ ইয়াৰ পৰা 3.5 কিলোমিটাৰ আগলৈ গ'লে আৰু এটা গেৰেজ পাব দেই 3.5 কিলোমিটাৰ বোলা বোলা তোমাৰ মালিকক মই কৈ দিম কৈ দিব আপুনি গৰ্মেণ্ট নেকি না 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 মই মানে কথাৰ কথা এটাহে কৈছো আপুনি আমাৰ মালিকক জনা হলে আৰু এনেকে কয় নে আরে নহল যদি নহল কালি ইন্টারভিউ বেয়া হল কালি ভালো হয়ে যাব তার ইমান ডাউন হয়ে যাবলে কি আছে কচ নহয় ওএনজিসির চাকরিটা পাম বলে বড় আশা করেছিল তো ও এখানে ল বসন্ত দাসর বিলর টাকা নোচোয়াক ভরাই থলি যে ঠিকই তো আছে তো গণি লৈছে নহয় প্রশান্ত আকৌ কি হল তোক নোকোয়াকৈ মই টকা এশ খরচ করল 100 টাকা গাঁৱৰ পৰা খবৰ দিছিল দেউতাৰ গাটো বোলে ভাল নহয় তাকে ঔষধ দুটামান তই মোৰ দৰমহা পা কাটি ল'বি তই বিয়ে পাছ ল'ৰা তই মোৰ বিল লিখি দিয় টকা আনিবলৈ যাওঁ সেইকাৰণে তোক মই 300 টকা দিওঁ এইটো তোৰ দৰমহা নেকি তোৰ দেউতাৰ কাৰণে যদি তই মোৰ 100 টকা খৰচ কৰিব নোৱাৰ বুলি ভাবিছ তেতিয়াহ'লে তই মোৰ ওচৰলৈ নাহিবি তই বেয়া পালি নেকি তোৰ লাজ নালাগে সুধিবলৈ তই তোমাৰ সম্বন্ধটো মাত্ৰ 300 টকাৰ কাৰণে ৰাখিব খুজিছ কিন্তু মই যোৱাটো বিহু তোৰ মাৰে যেতিয়া মোলো এখন গামোচা পঠিয়াই দিছে মোক কেনেকুৱা লাগিছিল তই জানো যা মই ভাবিলে জানো সব হয় পয়সা এইখিনিতে তোর লেথা হেৰি এইটো গেজৰ কিছুমান নিয়ম আছে কিছুমান কাম আমি বিনা পয়সাত কৰি দিওঁ আৰু কিছুমান কাম 1,00,000 টকা দিলেও স্ক্ৰু এটাতো হাত নিদিওঁ না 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 মই মানে কথা কথা এটাহে কৈছো ইচ্ছা কৰিলে আপুনি ৰব পাৰে ইমান ৰম হে মই যাৰ ঘৰৰ পৰা আহিছো তেওঁৰ নাম শুনিলে তোমাৰ মালিক নিজে গৈ হাজিৰ হ'বগৈ নামটো কওকচোন শুনো তুমি কোন হে তোমাৰ লগত মোৰ কথা নাই কিন্তু মই আপোনাক সুধিছো বুজিছে আপোনাক আচ্ছা তহঁতে নিজকে কি বুলি ভাবো আমাৰ গাত তেল মবিলৰ ডাক দেখাৰ বাবে তই তুমি কৰি কথা কবি আর সুর ডগাই তো জেপত থাকা টকার আওয়াজ করিলে ভরি ধরবিলে লড় মারিবি হ্যাঁ না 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 এই তো এনেই ভয় খাব না লাগে নাম তো কই দিও নাম কি নাম কৃষ্ণা কুমারী বড়ুয়া কোন মানুহ কি কৈছিল মোৰ কথা কি কৈছিল মানে মানুহ কেইটা ঠিক নহয় মেডাম এটা নাম গুলি আৰু এটা নাম ৰাজা কি ৰাজা এতিয়া অনুগ্ৰহ কৰি আপোনাৰ নামটো ক'বনে শ্ৰীযুত মাখন হে খাটনিয়াৰ মাখন ইমান ৰাতিপুৱাই
লোভে লাগি যায়। না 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 মই কথাৰ কথাটোহে কৈছো। ৰ জাপ কৈ দিব, মই যাৰে তাৰে ঘৰত কাম কৰিবলৈ নাযাওঁ। আৰু ক'ব এবছৰ আগত এখন জিপচি ভাল কৰিছিলোঁ, 750 টকা পাবলৈ আছে, ভালে ভালে দি যাব, নহলে কেতিয়াবা বাটতে গাড়ী ধৰি এটা এটা পাৰ্টছ নিলাম কৰি দিম। যাওক, গাড়ীখন বেলেগ এটা গেৰেজলৈকে। গাড়ী? আপুনি কি ভাবিছে, মই কি গাড়ীৰ কথা ভাবি আছো? ৰাতিপুৱা এইটো মাখনক খালিয়েই ডেকা ইঞ্জিনটো কি হ'ব? হৈ যাব ৰ, ইহঁত কেইটা আহিলে নাই? গুড মৰ্ণিং বছ, মই আহোঁতে ঘৰৰ সন্মুখত দেখি আহিছো জান, মোলৈ চাই ইচ্ছান হাঁহি মাৰিছে, অথনিৰ পৰা তুলে থৈ দিছো। এইবোৰ কি কৰিছ গুলি? শান্তিৰ হাঁহিটো মই ৰাখি কি কৰিম ক, ইয়াক দিলেও নাখৰামি কৰে। আৰে সেইটোৱেইতো কথা, মই এইডোল জালিম। আৰে তেল ডালো চেল ঘুমাও ইঞ্জিন চালক আৰু নাই, খালি 2-3 বছৰে হেণ্ডেল মাৰিয়ে আছে। জান বস, তই বুজাই নাই, এইসব কাম ফটাফট কৰিব লাগে। মোলৈ চা, সবিকাক এক ঝলক দেখিছিলো, ছেকেণ্ড টাইম মই এটা হাঁহি মাৰিলো, তাইও মাৰিলে, থাৰ্ড টাইম ঘৰৰ পৰা নি একদম নিকাহ পঢ়ালো, একদম ফটাফট। হ্যাঁ জানি জানো দে, 10 দিনৰ ভিতৰতে তালাকো হল ফটাফট। বড়ি জালিম বস্তু রে। আইলা, ও তুমি ঘৰলৈ আহিবা বুলি ভাবিছিলো, মহা দেখি নাই, ৰাতিপুৱাই গেৰেজত বহুত কাম থাকেতো। ও যাবলৈ অসুবিধা হব নেকি? তেতিয়াহলে নাই নাই, মই যাম, চেম্বাৰত যিহে ভিৰ হয়, কিন্তু মই লগত গলে তোমাৰ চিন্তা নাই, ডক্টৰ ফুকনৰ গাড়ীটো মই ভাল কৰোঁ, তেখেতে মোক বৰ ভাল পায়। তোমাকতো সবেই ভাল পায়। সবেই আৰু কি, তোমাৰতো চিনাকি মানুহৰ সীমা সংখ্যাই নাই। আচলতে নিজৰ আপোন বুলিবলৈ মোৰ কোনো নাইতো। অ' বুজিছো, তাৰমানে আমি এতিয়া তোমাৰ পৰহে হলো নেকি? কি হল? মইতো তেনেকৈ কোৱা নাই, তুমিতো মানে মানে তোমালোকতো মোৰ ইমান ওচৰতে থাকা, মইতো তোমালোকক বেলেগ বুলি। নহব, এনেকে নহব। কি নহব গুলিদা? নাই এজনৰ ৰেডিঅ'টোৰ কথা কৈছো, পানী ভৰাও ওলাই যায়, এই ভৰাও এই ওলাই যায়, এনেকে জোৰা ফোন নামাৰিটো আৰু গাড়ী চলাব নোৱাৰি, চলাবলৈ মন থাকিলে চিধা চিধি কৈ দিব লাগে। কি কৈ দিব লাগে? না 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 না, কৈ দিব মানে লৈ দিব লাগে, নতুন ৰেডিঅ'টোৰ। তোমাৰ ভাল ন? ক'তনো ভাল, আজি 5 দিন হ'ল, ৰাতি ৰাতি জ্বৰ উঠে। আমি যাওঁ নেকি? অ' দাদা দাদা, ডাক্তৰ ওচৰলৈ যাবি যেতিয়া তয়ো দেখুৱাই আহিবি। দেখুৱাই মানে তোমাৰ কি হৈছে? জ্বৰ, তোমাৰতো ৰাতিহে উঠে, ইয়াৰতো 24 ঘণ্টাই জ্বৰ উঠিয়ে থাকে। কি, মোক কোৱা নাই কিয়? চাওঁ কটা, হাতখনটো একেবাৰে ঠাণ্ডা। ঠাণ্ডা? অ' এইটো ঠাণ্ডা জ্বৰ। ইয়াৰ কথা শুনি থাকিলে চেম্বাৰ বন্ধ হৈ যাব, বোলা বোলা। যা যা যা, এই যাওঁতে কলিতাৰ তাত চাহ কাপ খাই যাবি, কথাটোহে কৈছো, বোলা। অ' তুমি দেখি আছাতো, হা ইয়াৰ সংসাৰখন পাতিব লাগে দেই। এই আজিকালি তোমাৰো কাম কৰা ষ্টাইলটো ভাল নহয়, তেলিয়াৰ মূৰত তেল দি থাকিলে কি হ'ব? মোৰ কথাটো কিন্তু এবাৰ, সেইবোৰ কথা পাছতো চিন্তা কৰিম, কিন্তু এটা কথা, আপোনাক ইয়াৰ পৰা কোনো ট্ৰান্সফাৰ কৰিব নোৱাৰে, মাত্ৰ মই যি কৰিবলৈ কৈছোঁ তাকে কৰক। সেই মেকানিক তেওঁ বুজিব লাগিব, মোৰ গাড়ীত হাত দিয়াটো দূৰৰ কথা, মোৰ নাম মুখত লোৱাৰ কাৰণেই মই তেওঁক কি অৱস্থা কৰিব পাৰোঁ। ইমান জেদি তিৰোতা মই আগতে দেখা নাই। জেদ? নিজৰ জেদটোৰ কাৰণে নিজৰ ঘৰ সংসাৰকে থান বান কৰিলে, ৰাজাৰ গেৰেজটো তেওঁৰ কাৰণে কি বস্তু? তাৰমানে অ শান্তিয়ে তোক কথাটো ক'লে নেকি? মই কি ক'ম, তেওঁৱে ক'লে। ক'লে কি ক'লে? নকজা, লাজ লাগে। এতিয়াও লাজ? অ'কে বস, লাজ শৰম দূৰ কৰাৰ ইন্তজাম কৰিছো ৰ, এটা খোলো দে। Thank you.
আজি মোৰ বৰ আনন্দৰ দিন। আজি তোৰ বৰ আজি শান্তিয়ে মোক আজি শান্তিয়ে তোক কলে তাকেইতো কি কলে কলে মিঠা প্ৰেমৰ কথা শুন নকজা তোক ইয়াৰে দুৱাৰ খুলি লৈ শান্তিয়ে মাতিছে মোক ওঠৰে এটা কণ গুচাই গুচাই ল কবিতানে মাতিবি চিধা চিধি কৈ ক আজি এনে ঘটনা হ'ল ভাবি ভালেই লাগে প্রিয়ার কথাতে বুকু খরু জন্মাবন করে কথাতেই বুকুখন উজনি নামনি করে কথারে হাঁহিরে শুন বাতরে লগরি পালু ময় লাগিছে আপন আপন কথারে হাঁহিরে শুন বাতরে লগরি পালু ময় খোঁজে খোঁজে ক্ষমারে গুল হাততে হাত থই খোঁজে খোঁজে ক্ষমারে গুল হাততে হাত থৈ জীৱনৰ গাদীতে দুই উঠি ল মাথো কবিতানে মাতিবি চিধা চিধি কৈ ক আজি এনে ঘটনা হ'ল ভাবি ভালেই লাগে প্ৰিয়াৰ কথাতেই বুকুখন উজনি নামনি কৰে মিঠা মিঠা প্ৰেমৰ কথা শুন নকজা তোক ইয়াৰে দুৱাৰ খুলি লৈ শান্তিয়ে মাতিছে মোক
আই ৰাজা, এতিয়াও খোৱা নাই কি? টোপনি অহা নাই নহয়? টোপনি যে ক'ৰ পৰা আহিব? আজি কি হ'ল জানো? আজি খাল আয়া, লাজ লাগে মোৰ। হেই, মোকো নক, মোকো নক, মইতো তোৰ সুখ দুখৰ বন্ধু। বন্ধু? হা হা, বন্ধুটো ক'ব লাগিব। শুন, আজি খান, এই ৰ, এই দুৱাৰখন বন্ধ কৰিলা। আজি আজি হান্দিয়ে ক'লে আমি তোমাৰ কৰ নেকি? আমি আমি বুলি ক'লে? মই বুলি নক'লে? মই তোমাৰ পৰ নেকি বুলি নক'লে? অঁ, আমি বুলি এইটো ক'ব, 100 বাৰ ক'ব। আৰে ছোৱালী ডাইৰেক্ট ক'ব পাৰে নেকি? এই ছোৱালীৰ লাজ চাগে, ইডিয়ট। তই কি বুজিবি? তইতো প্ৰেম কৰাই নাই। এই বুৰ্বক, মোক প্ৰেম কৰিবলৈ শিকাওঁ। মইতো প্ৰেমত ইমান এই ইমানলৈ ডুবি আছো। আৰু প্ৰেমৰ আনন্দত পূৰা দুটা বটল হিচাপে ইচ্ছা। মইতো জানিম, মোক বহুত খুৱাই দিছে। এই বন্ধু, সঁচাই দিছা? এই বন্ধু, শুই থাকা, মই শুই থাকো। হা, গুড নাইট। এই মোৰ প্ৰেমৰ কথা শুনিবি? কেলৈ ক'ম, ইমান সস্তা পাইছ? এই মোৰ হাতত ধৰিছিল, আমি কিবা তোমাৰ পৰ নেকি? আমি বুলি কৈছে, মই বুলি কিয় নকলে? আমি ঘৰটোতো মোৰেই, ঘৰটো যদি মোৰ এইটো কোন চোৰ, চোৰ হ'বই লাগিব। তুমি ক'ৰ মানুহে? হা, ঘৰত কেনেকে সোমালা? দুৱাৰ খিৰিকীটো চব বন্ধ আছিল, মতলব কি? অ', চুৰি কৰিবলৈ আহিছিলা, শুনাই পাবা এতিয়া। শুনকচোন, শুনিবলৈ কি আছে? হা, মই তোমাক চিনি পাওঁ? নাপায় মানে? কিহৰ মানেহে? আৰে, চিনা নাই জনা নাই মোৰ ঘৰৰ ভিতৰত ভিতৰত গাই অহ, মোৰ টেপ ৰেকৰ্ডাৰটো। বেংকটো হাত দিয়া নাই। আগতে মোৰ কথাটো শুনকচোন। শুনিম, কিন্তু ইয়াত নহয়। মানে? মানে আৰু কি? থানালৈ বলা। থানালৈ? নহলে কি ইয়াত মোৰ লগত বহি চাহ খাই সুখ দুখৰ কথা পাতিবা? চেহেৰা পাতিটো জোৰদাৰ, একেবাৰে চলমান খান। কাম কৰি খাব নোৱাৰা? এনেদৰে লোকৰ ঘৰত হাত চাফা কৰি মনে মনে থাকক। আৰে,
কি বিপদ! কালি রাতে দুটা বজাত বরষুণের পর রক্ষা পাবলে মই তো আপনার জগাইছিল, আপনি মোক দুয়ারখন খুলে দিছিল, মোক বহিবলে কয়। দুয়ারখন খুলকসুন মানু, দুয়ার হ্যাঁ বুঝছো, খুলিব লাগবে। রব রব, লাইট লাইটটো জ্বলাব লাগিবতো। হঠাৎ বৰ ডাঙৰ বৰষুণ যাক আহিল। আপোনাৰ ঘৰত লাইট জ্বলি থকা দেখি অলপ ইয়াত ৰব পাৰিমনে? অকণমান আপুনি পূৰা ৰব পাৰে, কিন্তু মোৰ ৰোৱাটো মুস্কিল দেই। লওকচোন, এতিয়া মনত পৰিছেতো ৰাতি আপুনি অলপ নানে, কালি মানে কালি কমটো ধুমুহা গ'লনে? ধুমুহা নাই, ধুমুহা মানে আচলতে চব ইয়াৰ এই মই দিলৰ কাৰণে হৈছে। বদমাস, মোৰ স্বভাৱটো বেয়া কৰিলে বুজিছেনে? দুখ লাগিলে কব বাস খুলুনে, ফুটি লাগিলে কব বাস খুলুনে, মোৰ এই এটাই বেয়া গুণ। নাই নাই নাই, ঠিক আছে, নহ'লে ইমান ৰাতি ইয়াত কোনো দুৱাৰ খুলি নিদিয়ে। বাৰু অলপ দিগদাৰি কৰিলোঁ, বেয়া নাপাব। শুনক, মই ইয়াত একদম অকলে থাকোঁ, একাপ চাহ অন্তত আপোনালোকত একেলগে বহক, মই এতিয়া আহিছোঁ। দেউতা চাহ। আজি কেনেকুৱা পাইছ? ভাল, কালিতো জ্বৰ নুঠিল। তাৰ মানে তই বেয়াহে পাইছ নেকি? নাই, মইতো ৰাজাদাক কৈছিলোৱে দুটা টেবলেট কিনিলেই হ'ব। মিছাতে অ' তাক টকা পোন্ধৰটা দিবলৈ আছে নহয়। ৰাজাদা যোৱাৰ কাৰণে ডাক্তৰে পইচাই নললে, তেওঁলৈ ভয়ে কৰে নেকি? নাই নাই, তাৰ খং এটা আছে, বিনা কাৰণত সি কাৰো লগত কাজিয়া নকৰে, সি সৰুৰে পৰা তেনেকুৱাই। তুমিতো কবাই, তোমাৰতো তেওঁলৈ যিমানহে মৰম। এৰা, মৰম এটাতো থাকিবই, ইমানটো থাকোঁতেই পাইছিল, পঢ়া শুনা কৰিব নোৱাৰিলে, কিন্তু তাৰ হাত দুখনেৰে সি কাম কৰি চলি আছে। এইবাৰ তাৰ ঘৰখন পাতিবই লাগিব, তই তাক কবিচোন। আৰে আপুনিতো বহুত পঢ়া শুনা কৰা মানুহ, মোৰহে সেইবোৰ নহ'ল, ৰা আৰু যা বুলি নিজৰ নামটো লিখিব জানো, আৰু মটৰ মেকানিক হ'বলৈতো পঢ়া শুনাও নালাগে। হ'লেও আপোনাৰতো এটা কাম আছে, আপুনিতো কাৰো ওচৰত হাত পাতিব নালাগে। বাৰু আৰু দেৰি নকৰোঁ, ইয়ালৈ আহিয়ে যে ভাল মানুহ এজনক লগ পাইছিলোঁ এই কথাটো মই সদায় মনত ৰাখিম। এটা কথা কওঁ, মোক যদি ভাল মানুহ বুলি ভাবিব পাৰিছে ইয়াতে থাকি চাওক না। ইয়াত? বুজিছোঁ, কালি ৰাতি মোক দেখাৰ পিছত এই মইদুলটো তেওঁক কিয় দুখ দিছে? তেওঁ সেইটো খোৱাৰ বাবেতো মাজে ৰাতি আপুনি মোক দুৱাৰখন খুলি দিলে, সেইবাবেতো মই আপোনাক লগ পালোঁ। কিন্তু ইয়াত থকা কথাটো যদি আপুনি বেয়া নাপায়, আপুনিতো নাজানে মই যেন যাবলৈ ওলাইছোঁ সেইটো সাধাৰণ ভদ্ৰতা খাতিৰত। মানে কলৈ যাওঁ, মইতো নিজেই নাজানো, আৰু আপুনি মোৰ দৰে মানুহ এটাক বৰ ডাঙৰ উপকাৰ কৰিছে। আপুনিতো একো নাজানে, মোৰ কোনো নাই, মোৰ মা দেউতা কোনো তাকো নাজানো, আপুনি মোৰ লগত থাকিলে এয়াতো মোৰ ওপৰত উপকাৰ কৰা হ'ব, আৰু কোনে জানে দুদিনমানৰ পাছত হয়তো আপুনি মোৰ ভায়ো হৈ যাব পাৰে। মই যাওঁ ঘৰটো চাব, কিন্তু ভিতৰত পানী দুনি চব আছে, জিৰাও অঁ দুপৰীয়া মই আহিম। চল গৰি লে যাব তোকে মোৰ ঘৰ, পাহাৰৰ কিনাৰত মোৰ ঘৰ গৰি। ও চল গুলি আহি গ'ল তোৰ বেয়া খবৰ খবৰ খ। এই ৰাজাক মাত। ৰাজা নাই? নাই না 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 নাই নহয়, আছে কিন্তু অহা নাই। তাকে ক'ব নোৱাৰ নেকি, গান গাবলৈ আহিছে। গান নহয় ছাৰ, তাৰ পুৰা লাইফটোতো খালি এইটো বস্তুটোৱে আছে। না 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 মানে নহ'ল, আহিব পাই নৰ'ল, সৰুতে ওপৰলৈ গ'ল, পঢ়া শুনা না নহ'ল, নাম ৰাখিছিলে গুলঞ্চ,
ফুলৰ নাম গাঁৱৰ গোলঞ্চৰ গাত গেৰেজৰ তেল মবিল লাগি লাগি হৈ গলো গুলি গতিকে নামটো ভালকে নৰল আকৌ না এটা কাম কৰো কত ৰাজ্য নথকা ৰাজাৰ গেৰেজত আকৌ না কেইটা না হ কেইটা তাকো নাজানে আকৌ না সেই কাৰণে না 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 নুগুছে নে কি ক জালিম মনে মনে থাক ৰাজা আহিলে কবি মোক লগ ধৰিবৰ কাৰণে আৰু যদি লগ নকৰে বুজি পাইছ নহয় মইতো বুজিছো কি বা বুজে না নুবুজে ইমানকৈ লুকাবলৈ কি হল মাজে মাজে ৰাতি গণ্ডগোল কৰাই আজিহে তেওঁ লাজটো লাগিল চাওঁ ওলাই আহা তোমাৰ লগত মোৰ কথা আছে বিয়াৰ কথা বিয়াৰ কথা তুমি ওলাই আহিবা নে মই যাম কিনো কৰি আছে ইমানকৈ ৰাজাদা হব আৰু ইমান লাজ কৰিব নালাগে ৰাজাদা কিন্তু তাৰ আগতে মই যদি অলপ ভদ্ৰ হৈ লওঁ আপোনাৰ কিবা আপত্তি আছে নেকি থাকিলেও উপায় নাই আপুনি কোন কম আগতে আপোনাৰ ৰাজাদা হওক বাই দা ৱে আপুনি মোৰ নাম শান্তি ওলোটা নাম কি ক'লে নহয় আজিকালি এই শব্দটো খুব চলিছেতো শান্তি দূত শান্তি বাৰ্তা শান্তি সমদল হওক দিয়ক আজি বস্তুটো দেখিলো যে ঠাট্টা কৰিছে ঠাট্টা কতা নাই নাই আপুনি মোক ঠাট্টা কৰিছে ৰব ৰাজাদা আহক চিনা নাই জনা নাই লোক ঘৰত গা ধুই লোকৰ ডাবেল পিন্ধি শান্তি কি হৈছে চোৱাচোন ৰাজাদা দুপৰীয়া তোমাৰ ঘৰত সোমাই চোনে ডকাই ঠিক দে এতিয়া ধৰা পৰি শান্তি শান্তি এয়া নয়ন মোৰ বন্ধু বন্ধু মোক কোৱা হলে এইটো বৰ ভুল হৈ গল আপোনাৰ ৰাজাদাৰ বন্ধু হবলৈ যে আগতে আপোনাক সুধিব লাগে মই নাজানোতো ৰাজাদা এয়া লোৱা দৰব 15 টকা লোৱা অহ নিশাতে অৰ্ডাৰ কামত ইমানৰ সময় নষ্ট হল পুৰা 35 ঘণ্টা পাছত ভাত খাইছো জানো কি খুৱাইছো এইবোৰ হোটেলত আৰু নাই নাই সৰু হল কি হল বহুদিনৰ মূৰত ভাত খাওঁতে অন্তত মই কাৰো কেতেৰা জেগা শুনিবলগীয়া হোৱা নাই বেয়া কথাবোৰ মনৰ পৰা বাহিৰ কৰি দিব লাগে এনেকৈ কিয় ৰাজা আজি একেবাৰে লগে ভাগে যে কিয় বেয়া পাইছা নেকি কিয় বেয়া পাম নতুন কাষ্টমাৰটো হাই নালিয়া 2 নম্বৰত দাইল চব্জি দে ভাতৰ কাৰণেই তো যত মৰা মৰি কথা কতি আৰু
আৰু সেই কাৰণেই মই কেতিয়াও কাস্টমাৰৰ লগত গাদ্দাৰি নকৰো কেতিয়াও নকৰো এন নালিয়া ডায়লগ মানে গলি লিখিলে তো খুব নাটক চাই নাটক মোৰটো আপোনাক সিনেমা নাটকৰ চৰিত্ৰ জানি লাগিছে প্ৰথমতে ঘৰ এতিয়া ভাত আপোনাৰ এই ধাৰ হৈ যাব যেতিয়া দৰকাৰ হ'ব মই নিজে খুজিলো বল কি কি ইমান ডাঙৰ মানুহ হৈ গ'ল যে মই বাৰে বাৰে আহি তাক বিচাৰি থাকিব লাগিব গুণ্ডা ওলাইছে হা গুণ্ডা ওলাইছে সি কৃষ্ণ কুমাৰী গাড়ী ভাঙিম বুলি কৈছিল নে নাই কি যে কয় ছাৰ মেকানিকে গাড়ী ভাঙে নে গাড়ী বনায় প্ৰশ্ন নুসুধিবি তহঁতে কি নাজান যে কৃষ্ণ কুমাৰী বৰুৱা কোন সিহঁতে নাজানে ছাৰ মই জানো আপুনিতো জানে ছাৰ ইহঁতক নহলে আপুনিয়ে কওক ছাৰ ৰাজা তোক মই ৱাৰ্নিং দিব আহিছো ইয়াৰ পিছত যদি মিছেছ বৰুৱাৰ পৰা কিবা কমপ্লেইন পাওঁ তোৰ কিন্তু বিপদ আছে ঠিক আছে কিন্তু মোৰ বাকী পইচাটো মই এৰি নিদো দশমতে কষ্ট কৰিছো ঘোষ ঘাছৰ টকাটো নহয় মনে মনে থাক দাদা ওলাইছ হা দাদা ওলাইছ বেটাই চিধা কৰি দিম বাপ ও মাৰিব নেকি আচ্ছা কত মাৰিব কওক ইয়াত নে থানাত বল থানালৈ যাওঁ আই গুলি হা মই থানালৈ যাওঁ তই এটা কাম কৰিবি 2840506 দাদা ফোন কৰি খবৰটো দিবি বল 2840506 আরে এইটো তো আমাৰ ডিএসপি ফুকন স্যারৰ নম্বৰ গুলি লোকেল কল পিছত এটা কাহে লব 2840506 আই রবি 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 রম কি যে কয় এবাৰ ওয়াইল গাত পিছত গুলি জানো ৰৈ যায় না স্যার রাজা মই তহঁতক এনেহে খুদিবলে আহিছিল মিছা মিছি স্যারক কিয় কব লাগে উপায়টো নাই ফুকন স্যারৰ নিচিনা দুই চাৰিজন আছে বাবে আমি কাম বন কৰি দুবেলা দুখাজ খাই আছো নহলে তো আপোনালোকে না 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 ই কথা কথা তাহে কৈছে নে কি কও জালিম অ পিছে আপুনি এটা কি কৰে ইয়াত কি কৰি আছে কিনো কৰিম এনেই ৰৈ আছো এইটোৱে আমাৰ ঘৰ হাঁহিছে যে নাই ময়ো তাৰমানে আপোনালোকৰ ওচৰ চুবুৰীয়াই হ'ম আপোনাৰ ৰাজা দাই মোক ইয়াতে থাকিবলৈ কৈছে সঁচা সঁচা লগ পাই থাকিম নিশ্চয় আপুনি একো নক'লে যে চিন্তা নকৰিব মই আজিৰ দৰে টাৱেল পিন্ধি নাথাকো আরে ই কি রকম লড়া চাচো দেউতার অসুখ বেশি হয়েছে বলে যদি খবর আইছে তো ইয়াত কি করছো ইমান কি ভাবি বলে কি আছে যদি অসুখ সচাকে বেশি হয়েছে ইয়ালে লৈ আহিবি এই টকাখিনি রাখ কিন্তু তো সদায় সদায় এনেকৈ রাখ না যেটা ভাল চাকরি করবি ঘুরাই দিবি ল রাজা মোৰ নিজৰ ককাই হোৱালৈ কি জানি হ'ব বজা সেইবোৰ কাৰণে পাছতো সময় আছে জানা ইয়াৰ যদি ভাল চাকৰি হয় ই আমাক মনত ৰাখিবতো বুলি নাই ৰে বাচ্চাৰ পৰা ঠকৰ খাই খাই এতিয়া কিছুমতে দেখিলেও পাথৰ বুলি ভয় খাই যাওঁ দাদা এয়া লওক লোৱা হ'ব নাই অসুবিধা হোৱা নাইতো অসুবিধাতকৈ আচলতে আৰামহে বেছি হৈছে ওলাওক ভগৰে দাৰ দোকান নহ'লে বন্ধ হৈ যাব কোন কবি কিন্তু হা মা দেউতাকটো কেতিয়াবাই হেৰুৱাইছিলোঁ
তার পিছত একেবারে অনাথ হয়ে গলো মানুষের আগত লাজ পাব বলে খুড়াই যেন বাধ্য হয়ে মোক তেওঁ ঘরে লৈ গল আর তেতিয়া মই এটা সঁচা কথা বুঝিল যে কেবল তেজৰ সম্পৰ্ক থাকিলেই কোনো কারো আপন হব নোৱাৰে তাৰ পিছত পৰহি ৰাতিপুৱাৰ কথা মানক এবোৰ কি হয় ভালে ইয়াৰ হয় ভালে কথা কৈছ হা পেপাৰখন জানি পঢ়ি আছ পইচা তোৰ বাপে দিয়ে নি মানক মোৰ দেউতাৰ কথা হঠাৎ তেনেকৈ কিয় কও কি হল হা ইমানে যদি ইজ্জত লাগে ইয়াত কিয় আছ ঘৰত বহি বহি আমাৰে খাই আজিৰ পৰা যদি কাগজৰ হাত দিয় কোবাই সিধা কৰি দিম শালা বেকাৰ হি মোতকৈ তিনি বছৰ সৰু মোৰ ভাই হি তেনেকৈ কোৱাৰ পাছত মই তাত কেনেকৈ থাকো কওক সেইকাৰণে সকলো সমনা চিঙি গুচি আহিছো এতিয়া আপোন বুলিবলৈ মোৰ আৰু কোনো নাই যিজনে সম্বন্ধ ছিঙিব জানে তেওঁ নতুন সম্বন্ধ গঢ়িবও জানিব লাগে আপোনাৰ দৰে ময়ো অকলশৰীয়া কি কয় দুটা অকলশৰীয়া মানুহ লগ খাই জীৱনটো ভগাই লব নোৱাৰিম জানো কিন্তু মই এনেকে আপোনাৰ ওপৰত বাছ আৰু কোনো কথা নাই কাইলৈ পৰা আপুনি কাম বিচাৰিবলৈ লাগি যাওক নাই নাই কাম মানে মোৰ নিচিনা লোহা পিটা কাম নহয় ডাঙৰ কাম ডাঙৰ কাম কিন্তু মোক কোনে দিব এইটো মানে সাৰে এবাৰ কৈছিল এই দুনিয়াত সকলোৰে বাবে ঠাই আছে মাত্ৰ বিচাৰি ল'ব জানিব লাগিব তেতিয়াহ'লে শুই থাকক থাকক কি হ'ল নহয় এই থাকক উঠক বহক এইবোৰ বৰ বেছি হোৱা নাইনে তেতিয়াহ'লে আজিৰ পৰা আপুনিটো বাদ শুই থাক এইবোৰতো বৰ বেয়া কথা হৈছে এয়া মানে নিয়মৰ কথাই হোৱা নাই হা মোৰ পৰা বস্তু এটা লৈছা মাহে ভাড়া দিম বুলি কৈছা কে দিছো এয়া মাহৰ 15 তাৰিখ কলেহি হা আমাৰ মা গলেই এতিয়া মই মানুহটো ইমান কষ্ট কৰি আহিব লাগে ভাড়া মোৰ ওচৰলৈ যাব লাগে নে মই ভাড়াৰ ওচৰলৈ আহিব লাগে নিয়মতে ভাড়া মোৰ ওচৰলৈ যাব লাগে অটো কিন্তু আপুনি কিয় আহি মই নাহিলে কেনেকৈ হ'ব কিন্তু আপুনি অহাৰ কাৰণে যে নিয়ম ভংগ হ'ল না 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 মই মানে কথা কথা তাহে কৈছো এ ৰৌবাহে এও ৰাজা কত বস অহা নাই আহিব এইটোতো বেয়া কথা বেয়া মানে বৰ অনিয়মৰ কথা খুচি মতে আহিবলৈ এইটো চৰকাৰী অফিচ নে নিজৰ গেছ হয় নিয়মতে নিজৰে কিন্তু মাটি টুকুৰা যে মোৰ জানো নহয় জানা যদি কবা মাটি খাজনা 1500 টকা নিয়মমতে দিব লাগে হয় বুঢ়া মানুহটোৱে এই ৰোডখনত এইটোতো বৰ নিয়মৰ কথা গতিকে কবা নাই নাই ছাৰ মই নিজৰ কাৰণে কোৱা নাই তেন্তে তই দেখোন কৈছিলি তোৰ কোনো নাই বুলি হাঁহিছ যে ছাৰ নিজৰ কোনো নাই বুলি জানো কাকো নিজৰ বুলি ভাবিব নোৱাৰি ডিগবৈৰ ল'ৰা এটা দুদিন মানৰ পৰা মোৰ তাতে আছে বৰ ভাল কৰা ল'ৰা ছাৰ কিন্তু বেচেৰা এতিয়া টাইম ঠিক চলা নাই যদি বাৰু বাৰু পঢ়া শুনা মানে আছে ছাৰ একদম বিকম পাছ ৰয়বাবুৱে ক'লে আপোনাৰ ফেক্টৰী অফিচত বোলে বাৰু যা মোৰ ওচৰলৈ পঠিয়াই দিবি মই চাওঁ কি কৰিব পাৰোঁ ছাৰ হ'ব হ'ব যা তইতো জানই তোৰ কথা মই পেলাব নোৱাৰোঁ হ'ব ছাৰ আপুনি কৈছে যেতিয়া আৰু চিন্তা নাই থেংক ইউ ছাৰ চাহৰ মানেতো মই নাজানো কিন্তু ভাবিলো আপুনি ঘৰত অকলে অকলে আছে আৰু ৰাজাদাৰ ঘৰটো একো নাই গতিকে আপোনাৰ চাহ একাপ খাব মন যাবও পাৰে আৰে কি আচৰিত মইতো সঁচাকৈ ভাবি আছিলো একাপ চাহ খাব পৰা হলে তেনেহলে এয়া লওক চাহ সদায় গৰমে গৰমে খাব লাগে ঠাণ্ডা চাহ খোৱাতকৈ নখুৱাই ভাল লওক মই কিন্তু কথাটো মানি ল'ব নোৱাৰো কিয় ঠাণ্ডা হলেও এই চাহ কাপত জানো মই কাৰোবাৰ আত্মীয়তাৰ সোৱাদ নাপাম আপুনি বেয়া পালেও মই যি ভাবিছো তাকেই কৈছো কোৱাটো যদি কিবা ভুল হৈছে মোক ক্ষমা কৰিব ক্ষমা কৰিম মাত্ৰ আপুনি নাভাবিব যে মই চাহ দিবলৈকে হেৰিয়ালৈ আহিছো এটা সাধাৰণ কাম কৰিব যদি নোৱাৰে তেনেহলে আপোনাক ইয়াত কি কৰিবলৈ ৰাখিছো সেই মাটি টুকুৰা কাৰ মাটি অ মাটি ভাবিছো
গেৰেজ টো তাৰ পৰা উঠাই দিও কাৰণ হে ফালেদি গলেই মোৰ মনত পৰিব যে এটা সাধাৰণ মেকানিকে মোক ইনসাল্ট কৰিলে আৰু মই একো কৰিব নোৱাৰিলো আজি মই যত আছো সেই ঠাইলৈ আহিবলৈ মই বহুত হেৰুৱাইছো গতিকে এতিয়া আৰু মই কাৰো ওচৰত হাৰিব নোৱাৰো যাও খবৰ কৰক মাটি টুকুৰা মালিক কোন এ থোৱাহে মইনো কিহৰ মাটিৰ মালিকটো ককাৰ দিনৰে মাটি অকণমান আছিল একোতো নিজে কৰিব নোৱাৰিলোৱেই তোমাৰ কামত আহিছে এইটোতো একো বেয়া কথা হোৱা নাই এইটো একেবাৰে নিয়মৰ কথা মোৰ কিন্তু বৰ বেয়া লাগিছে দাদা আপুনি টকা বিচাৰি যাব লগা হ'ল ই প্ৰশান্ত নাই না নহ'লেতো হ'ব হ'ব দিয়া তোমাক মই ইমান টিপা জানো সেই নবীন মাষ্টৰ ঘৰত থকা দিনৰ পৰাই তোমাৰ কথা মই জানো নহয় তুমি আৰু মোক ঠগিব পাৰিবা বুলি মই জানো ভাবিব পাৰো অ ভাবি লৈ যেনিবা কথাটোতো বৰ অনিয়মৰ হ'ব হয় হ'ব কিয় নহ'ব মই তেতিয়াহ'লে সেইটো অৱস্থা হয় দিনটো পৰিশ্ৰম কৰি আহিছা তোমাক ৰাখি থোৱাটো অনিয়মৰ কথা পিছে হেৰি নহয় মই এটা কথা ভাবিছো হে কথা এৰা নিয়মতে ছোৱালীজনী বিয়া দিব লাগে এবাৰ মাটি টুকুৰা তুমি কিনিয়ে লোৱা মাটি কিনিম চাওঁচোন বাৰু অ চাবাতো ইমান দিনে মই তোমাক চালো এতিয়া তুমি মোক চাবা এইটোহে নিয়মৰ কথা কি কোৱা এবাৰ কওঁতে কাম দিম বুলি কৈ দিলে আৰে কবতো দত্ত ছাৰ এনেও বৰ ভাল মানুহ আৰু মইতো তাক এটা ডাঙৰ উপকাৰ কৰি থৈছো এবাৰ জানো স্যার আরে তুমি এতিয়াও ইয়াতে যে তাকেটো এতিয়া কেনে ভাল মোৰ ছোৱালী এজনী হৈছে ছোৱালী অঁ বাপৰে কম ছোৱালী নহয় দে আহোঁতে যিমান লটি খুটি কৰালে তোমাৰ উপকাৰৰ কথা জীৱনত মই কেতিয়াও নাপাহৰো নাই নাই স্যার এইটো কামৰ কাৰণে মই টকা ল'ব নোৱাৰিম গাড়ী ঠিক হওক আপুনি বিল পাই যাব সৰি কিন্তু কেতিয়াবা কিবা দৰকাৰ হ'লে মোক লগ নধৰাকৈ নাথাকিবা ঠিক আছে স্যার আহোঁ যোৱা কি বিশ্বাস হোৱা নাই নাই বিশ্বাসটো হৈছে কিন্তু তই ভাবিছ নেকি যে তোৰ উপকাৰৰ কথা মনত ৰাখি তেখেতে মোক কাম দিব আৰে কিয় নিদিব তাতে তইতো পঢ়া শুনা কৰা মানুহ আৰু এটা কথা কি জান নিজৰটো আপোন বুলিবলৈ কোনো নাই তাৰপিছত যদি কাকো বিশ্বাসে কৰিব নোৱাৰো অকলশৰে হৈ দেখোন জীৱনটো শেষ হৈ যাব আৰু তহঁতে কি বিনা পইচাত কাম কৰি আছ নেকি দৰমহাটো পাই আছ দুদিনমান দেৰি হলে ইমান হাল্লা কৰিলে কেনেকে হব হয় বতাবলৈ যা প্ৰশান্ত গৈছে চেক ভঙাবলৈ চেক ভঙাবৰ কাৰণে বেংকটো খুলিব লাগিব তো আরে স্যার এ কি খবর এ থানার সারিল গাড়িখন পড়ি আছে পড়ি আছে কিয় মানুহে কেতিয়াবা ফিটিং দি পড়ি থাকে না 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 মই কথা কথাটো হে কৈছো রবা হে গাড়িখন বেয়া হৈছে কোনবাই জানক হব স্যার আই বিষ্ণু আই আই স্যার লগা যা কিয় না যায় কিয় হেবৰ মই বুজিয়ে নাপাওঁ হে এনেকে কাম লবলৈ এটা ভাল পোৱা নাই মই বোলে টেকৰ নেকি মান কৰি কথাটো কিন্তু মিছাও নহয় ৰাজা দা আমাৰ কাৰণেও জানো তুমি কম কৰিছা মই মই কি কৰিছো আৰু যদি কিবা কৰিছো তাৰ বাবে পাইছোতো বহুত ছাৰৰ কাৰণেতো মোৰ সবল নিজৰ গেৰেজ নিজৰ ঘৰ গেৰেজটো ঠিক আছে কিন্তু তোমাৰ ঘৰ হ'ল বুলি তুমি কেনেকৈ ভাবিছা বুজা নাই ভালকৈ ভাবা ঠিক বুজি পাবা বাৰু মই এতিয়া যাওঁ তেখেতক ভালকৈ কৈ থৈ আহোঁগৈ ঘৰ কেনেকৈ হ'ল যা দিলে নহয় সব খেলি মেলি কৰি কথাটো অলপ গণ্ডগোলীয়া আমিতো জানো যে তোৰ এটা ঘৰ আছে কিন্তু ছোৱালীজনীয়ে কৈছে ঘৰ কেনেকৈ হ'ল আমি কি ৰকমৰ মানুহ তুমি বিশ মিনিট একে জেগাতে লাগি আছা কথাটো বুজিছা নে নাই বুজিছো তেতিয়াহ'লে বুজাই দিয়া তই কলি তোৰ গেৰেজ হ'ল ঘৰ হ'ল ঘৰ হ'ল গেৰেজ হ'ল আচ্ছা মই ক'লো কিন্তু তেওঁ যে ক'লে তই কেনেকৈ ভাবি লৈছ যে তোৰ ঘৰ হৈছে অ কথাটোৰ ময়ো সেইটোৱে ভাবিছো তাই তোক তেনেকৈ কিয় ক'লে তুমি তোমাক সোধাটোৱে মোৰ ভুল হৈছে যোৱা যোৱা লাও কোমোৰা স্কোৱাচ মিলাই লাবাৰা বনোৱাগৈ সাধাৰণ কথাটো মানে নাজানে নহয় মানে ঠিক আছে যাম
আপুনি কৈছে যেতিয়া মই কোৱা কাৰণে যাব মই বিশ্বাস নকৰো ঠিক আছে তেনহলে আপুনি কওকচোন মই কি কৰিলে আপুনি মোক বিশ্বাস কৰিব ইয়াত নহয় আপুনি মোৰ লগত এঠাইলৈ যাব লাগিব কওক যাব আপুনি নকলেও মই হয়তো মোৰ প্ৰশ্ন উত্তৰ পালো হেহে এটা সঁচা কথা কব খুজিছো হয়তো মই তোমাক ভাল পাই পেলাইছো শান্তি গোটেই দিনটো মই এটা কথাকে ভাবি ভাবি ভাবিব নালাগে নহয় তই সুধিবই জানা নাই ভগীরথা ইহঁতে কি জানে আমি কি জানো তইতো সব জান মহাপণ্ডিত জালেম ধেমালি নহয় বস ছোৱালীৰ কথা মই ঠিক বুজি পাওঁ ডাঢ়ি কব নোৱাৰে নহয় মোক বিয়া কৰো বুলি মানে ইন্নাৰেক কৈছে ঘৰ কেনেকৈ হ'ল বুলি কৈছে মানে কি ঘৰ পাতা মিনিংটো হৈছে চলা তই ছাছপেন্স দিছ হা কম কম তই আজি খুলিব লাগিব বাৰে জালেম ঐ জালেম ঘূৰি পকি ঠিক আছে খুলিম যা এতিয়া ক আরে বস তাকো বুঝা নাই পুরাকে পুরা ইঞ্জিন খোলা আছে তই বনে তো চাবি বিচারি ফুড়ছ ঘর পাতা মানে মুখ বিয়া করি ঘরখন পাতা বস ঘর সাজে মিস্ত্রিয়ে কিন্তু পাতে রাজা খুলো নাকি না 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 কথার কথাটোহে কইছো এইটো এইটো হব লাগে আজি যেটো অবস্থা হৈছে নহয় সাধারণ গ্রেজুয়েট হৈ ঘৰত বহি থকাতকৈ কিবা এটা হাতৰ কাম শিকি লোৱাই ভাল তুমি কি কোৱা মই হয়তো আপুনি ঠিকে কৈছে ৰাজা আৰু মোলৈকেই চাওক তেওঁতো মোৰ দৰে কাৰো আশ্ৰয়ত থাকিব লগা হোৱা নাই তুমি কি ক'ব খুজিছা তাৰ অৰ্থটো মই বুজিব পাৰিছো কিন্তু তুমি ৰাজাক এই বিষয়ে একো নক'বা সি বৰ মৰমাকলোৱা তোমাক কিবা এটা ভাল লাগিছে কাৰণে সি লগত ৰাখিছে আৰু তুমি যদি তাক কৃতজ্ঞতা প্ৰকাশ কৰিবলৈ যোৱা নহয় তেতিয়াহ'লে সি ভাবিব তুমি তাক আপোন বুলি ভাবিব পৰা নাই এইটোৱে মোৰ ঘৰ ৰাজা ৰাজমহল ঘৰ পতাই নাই মিস্ত্ৰীয়ে সজা ঘৰটো ঘৰ বুলি কয় নেকি ঘৰ কোনে পাতে ভগীৰথাই সেইটো কথাকে নাজানে কেনেকৈ জানিব লাবৰা ভাজা আৰু ঘৰ পতাকে এক কথা বন্ধু বন্ধুৱে জানিব মোৰটো ফাটি যা ফাটি যা লাগিছে ৰে এইবোৰ নেমু টেঙাৰ ৰস তোৰ দৰকাৰ হ'ব বুলি মই ৰেডি কৰি থৈছো ল
সব এই মডেলটোৰ কাৰণে হৈছে বদমাস হই কালি বৰ বেছি হৈ গ'ল নেকি নাই বেছি আৰু কি বাৰু কালি যে কৈছিলি মই আরে মই কি কৈছিলু আরে কৈছিলু মানে আরে এটা কথাইটো কৈ থাকিলি মিষ্টিয়ে ঘৰ সাজে ঘনিয়ে ঘৰ পাতে কোন মানে মানে এই ঘৰ পাতিবলে আহিব লকে কৰা কি হয় বাদ দে বৰ মদৰ নিচাত কোৱা কথা এই সেই কাৰণেটো কৈছো মদৰ নিচাত মানুহৰ পেটৰ কথাও ফাস হৈ যায় কোনোবা এজনটো আছে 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 নাই এটা সঁচা কথা কওঁ আরে সেইটো আৰু সুধিব লাগে নেকি ক ক মোৰ কাৰোবাক বৰ ভাল লাগে বহুত দিনৰ পৰা লাগে বিয়া কৰাব মন আছে অঁতো যাক ভাল পাওঁ তাকেতো বিয়া কৰাব লাগে তেওঁৰ নাম তেওঁৰ নাম এই তই বৰ ডেঞ্জাৰ দেই এতিয়া চব ফাঁচ হৈ গ'লহেঁতেন কথাটো ইফালে জানে ইফালে মানে তেওঁ তেওঁ কেনেকৈ জানিব কিন্তু এদিনটো গম পাব কি ক গম পাবনে আৰু কি লাগিব শান্তি চেনি এপোৱা চাহপাত 200 গ্ৰাম গা ধোৱা চাবোন চেম্পু নেইল পলিছ পাউডাৰ লিপষ্টিক যি লাগে দি দে বাবুল পইচা মই দিম কি শান্তি আজিকালিতো আমাক পাত্তাই নিদিয়া ৰাহুল দা মিছাতে এইবোৰ ঐ তই মনে মনে থাক দোকান চা শান্তি আহা তোমাক ঘৰলৈ এৰি দিওঁ নালাগে মই নিজে যাব পাৰিম পাৰিবা জানো কিন্তু ইমান ৰোড মোৰ বাইক আছে অসভ্যালি নকৰিব নাই শান্তি ই তোমাৰ হাতত ধৰিছে ইয়াক মই বাপেৰে দেশৰ কাম কৰেতো নিজকে ৰাজা বুলি ভাবিছ যি খুচি তাকে কৰিবি আজিৰ পিছত শান্তিৰ পৰা দূৰত থাকিবি নহলে বলা তুমি যোৱা মই যাব পাৰিম বলা বুলি কৈছো নহয় ইমান খং কিন্তু ভাল নহয় তাৰ মানে সি তোমাৰ হাতত ধৰি টনাটনি কৰিলে মই মনে মনে চাই থাকিব লাগিছিল সি বোলে ইমান মাৰিব লাগে নেকি মাৰিব মানে তাক তো মই মাৰিয়ে পেলালো হেতেন বাহ মাৰিয়ে পেলালো হেতেন তাৰপিছত পুলিচ কোৰ্ট কাছাৰী আমাৰ কি হল হেতেন এনেকৈ যাব নালাগে এতিয়া কামলৈ যোৱা আৰু এটা কথা আজি আকৌ খঙতে সেইবোৰ খুলিব নালাগে কালি বৰ চিঞৰ বাখৰ কৰিছা নতুন মানুহজনৰ আগত আমিও তো লাজ পাইছো দেখিছে
পরা তোর বুকুর ভিতরলে না লাগে বেশি পর জান ক্ষমা বলে আতরি গলেও কোনো বাদুরলে পিরিতির তানে আনিব মোর কাখলে চেকখনটো 5,750 টকাৰ আছিল অঁ আছিল মানে 2,000 টকা মোৰ খৰচ হৈ গ'ল খৰচ হৈ গ'ল আই গলি কি হ'ল নাই হ'ব আৰু কিটো ইহঁতক যেনে তেনে দৰমহা দিব নালাগে না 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 মই কথা কথাটোহে কৈছোঁ ৰহ চেকখনৰ কি হ'ল প্ৰশান্ত 5,750 টকাৰ চেক 2,000 টকা কম আছে কিয় তোক তো মই কৈছিলোঁ দেউতাৰ লগত বহুত খৰচ হ'ল মানে হ'ব দে মই কিবা এটা কৰিম হাই এতিয়া এইখিনি ৰাখচোন দেখা নাই মানুহ হস্পিটেলত আছে তহঁতৰ কি দয়া নাই মায়া নাই লোহাৰ লগত থাকি থাকি চব চলা লোহা হৈ গৈছ তই বেয়া নাপাবি জীৱন বাৰু সোনকালে টকাখিনি ঘূৰাই দিম প্ৰশান্ত আই আই প্ৰশান্ত তই শুনছো নাই তোক কেতিয়া অকল হ'ব কচোন তই সেইবোৰ কথা কিয় ক'ব লাগে আৰু কিমান লোড ল'বি বছ বাদে বাদে নিজৰ কোনো নাই কাৰোবাক আপোন বুলি ভাবিলে চব চলা জামেলা হয় আপুনি আপুনি মোক লাইসেন্সখন উলিয়াই দিওক মোৰ মনত আছে মিষ্টাৰ দত্ত কিন্তু জানেইতো আজিকালি এইবোৰ কাম কৰাটো বৰ সহজ নহয় জানে কাগজে পত্ৰে মই কিন্তু আপোনাৰ ওপৰতে আশা কৰি বহি আছো তাতে তেখেতৰ ল'ৰাটোৰ লগত আপোনাৰ বৰ ভাল এইবোৰ কথা শুনিলে মোৰ হাঁহিয়ে উঠে বুজিছে কিয় চবে ধৰিয়ে লয় যে পাৱাৰ থকা যিকোনো মানুহৰ লগতে মোৰ এবাৰো বাদ দিয়ক মই কিবা এটা কৰিম থেংক ইউ মিছেছ বৰুৱা ছাৰ এইখন আহি বুলি কোৱা হ'ব ছাৰ কোনোবা দৰকাৰী মানুহ নেকি মই থাকিলে যদি কিবা অসুবিধা হয় নাই নাই আপুনি থাকক একো দৰকাৰী কথা নাই মে আই গেট ইন ছাৰ তেওঁ কামটো পাবই তই ইমান জোৰ দি ক'ব পাৰিছ যে কিয় ক'ব নোৱাৰিম ৰাজাদাই কৈছে নহয় মানুহজনে হেনে তেওঁক বৰ ভাল পায় আজি ফূৰ্তিতে ৰাজাদাই কি কৰে ঠিক নাই নান নান অহ দেৰিয়ে হৈ গ'ল বুজিছ চালা গেৰেজৰ দুনিয়া লেঠা দৰমহা দিব লাগে ইফালে প্ৰশান্ত 2,000 টকা খৰচ কৰি পেলালে হেই ওলা ওলা আজি আৰু ভগীৰথ দা হোটেল নহয় তাতকৈ অলপ ওপৰত জেগাত যাম ¶¶
নয়ন ইমান গহীন হয়েছে যে কি হয়েছে? হ্যাঁ বুঝছ, তই তালে নগলি নহয়, মই জানো কামটো তোর বাবে ঠিক নহয়, কিন্তু তই কিবা সদায় সেই কামটোকে করে থাকবি নাকি? মইতো জানো মোর মনে কৈছে তই এদিন বহুত ওপরে যাবি। রাজা এইবোৰ কথাতে বাদ দে। নয়ন মই আচৰিত হোৱা নাই, তই নহবি, মইতো তোক আগতে কৈছিলো আজিকালি কোনো কারো উপকার মনত নাৰাখে। তার মানে দত্ত স্যারে? মই কৈছিলো কিন্তু কিন্তু মইতো ভাবিছিলো রাজা দাই কৈছে যেতিয়া, মইতো সেইকাৰণে কৈছিলো। কি কলে বিৰাজ দত্তই? ওকে নিয়মমতে মই ইন্টারভিউ নোলোৱাকে কাকো কাম নিদিওঁ, কিন্তু তোমাক রাজাই পঠিয়েছে যেতিয়া তো রাজা। মিসেস বৰুৱা নাই, ঠিক আছে, কিন্তু মিস্টার দত্ত এই কামটোর বাবে মোরও এজন ক্যান্ডিডেট আছে। আপনার ক্যান্ডিডেট কোটা? আপনি তো মোক কোয়া নাই। কবলে মানে আপনিও জানো মোক জানাইছিল, সাবসুন কিবা তা কইব পারে নেকি? মই আহো, আপনার কামটো দুই দিনতে করিম। মই যাও নেকি স্যার? হ্যাঁ তুমি মানে তুমি মোক বেয়া নাপাবা, মানে কামটো মই তোমাকে দিলোহেঁতেন, কিন্তু মিসেস বৰুৱাক এইটো সময়ত মই অফেন্ড কৰিব নোৱাৰো। মই বুজি পাইছোঁ স্যার, ইয়াত বেয়া পাবলৈ কি আছে? তেখেতে আপোনাক কিবা এটা দিব, আপুনিওতো তেখেতক দিব লাগিব, এইটো এইটো নিয়ম। কিন্তু তেখেতৰ নামটো কৃষ্ণা কুমাৰী বৰুৱা, তই চিনি পাওঁ নেকি? হা মই নানে মই কেনেকৈ চিনি পাম? বিৰাজ দত্তই তেখেতৰ কথা মতে, আৰে বাদ দিয়াহে, তাক মই বিশ্বাস কৰিছিলোঁ, মোৰ বিশ্বাসৰ মান নাৰাখিলে যেতিয়া মই আৰু তাক মনত নাৰাখো। আৰু নয় তই তাকে ভাবি নাথাকিবি, আজি নহ'ল কাইলৈতো হ'ব। তহঁত বহ, মই হাত মুখ ধুই আহোঁ। শুনিলে নহয়, তুমি এতিয়া মন বেয়া নকৰিবা। নাই নাই মন কিয় বেয়া কৰিম, কাম নেপালো নাই, ৰাজা আছে যেতিয়া মোৰ আৰু কিহৰ চিন্তা? কি কোৱা? মই কিবা তেনেকৈ কৈছো নেকি? নাই কোৱা, কিন্তু মইতো ভাবিবই লাগিব, দুদিনৰ চিনাকি কাৰোবাৰ ওপৰত মইতো চিৰদিনৰ বাবে বুজা হ'ব নোৱাৰো। ই প্ৰশান্তটো যে কলে গ'ল। এ হ'ব আৰু দে, ভালে হৈছে, এতিয়া তোৰ চাৰিওফালে ৰাহু কেতু কণী চব গোট খাইছে, এটা কমিলো বহুত। নয়ন আজি ইয়ালৈ আহিলি যে? নাই কাম বন নাই, বহি বহি। ও আকৌ সেই একেটা কথা, মই কৈছো নহয় তোৰ কাম হৈ যাব। হৈ যাব হৈ যাব, ই কৈছে যেতিয়া কিহৰ চিন্তা, আৰামছে খাই বৈ শুই থাকক। বুলি হ'ব দে হ'ব দে, আৰু একো ক'ব নালাগে, পুৰা জিন্দগী এই টিনৰ চাৰিৰ তলত কাম কৰোঁতে যাব। ইয়াৰ কথা শুনিছ? আহ বহ, মোৰ জানো গেৰেজটো ডাঙৰ কৰিব মন নাযায়, কিন্তু এইবাৰ আৰু চিন্তা নাই, তই জান নহয় তোক যে কৈছিলোঁ মই প্ৰশান্তৰ কথা। অ সি পলাই গ'ল। ৰহ তাৰ এটা চাকৰি হৈছে। হৈ গ'ল আৰু কি, এইমাত্ৰ কাকতি ছাৰে কি কৈ গ'ল বুলি ভাবিছ? প্ৰশান্তৰ গতি লাগিল, ইয়াৰো কিবা এটা হ'বই। এতিয়াও তই ইমান জোৰ দি জোৰ দি নহয় মই জানো, আৰু গুলি ইহঁত দুইটা কামত লাগি যোৱাৰ পিছত আমাৰ আৰু কিহৰ চিন্তা? কিন্তু প্ৰশান্তটো যে কলে গ'ল। তাই এতিয়া ঘৰত নাই, পৰীক্ষা হৈ গ'লতো শ্বিলঙলৈ গৈছে। আপোনাৰ ল'ৰাজন কেতিয়া আহিব? সিও দিল্লী পাইছেহি, অসুবিধা নহলে সি উভতি যোৱাৰ আগতে আমাৰ বিয়াখন পতাৰ ইচ্ছা। মোৰতো কোনো আপত্তি নাই। বাৰু কওকচোন নীলাৰ কথা আপোনালোকক কোনে ক'লে? এম পি শশীকান্ত নেওগে, তেখেতেই কৈছিল। আপুনিতো তেখেতক? অ' নেওগদা, হয় হয় মোৰ লগততো তেখেতৰ বহুত দিনৰ চিনাকি। আপোনালোক অলপ বহকচোন। হ'ব মইতো ভাবিছিলোঁ তুমি কিবা কামৰ বাবেহে ইয়ালৈ আহিছা। কিয় কি হ'ল? ল'ৰাৰ বিয়া পাতিব খুজিছোঁ, এইটো জানো কাম নহয়। হয় সেইবুলি কৃষ্ণা কুমাৰী বৰুৱাৰ ছোৱালীৰ লগত? হেৰা তুমি একো নাজানাই নেকি?
রাজাদাই কইছে চাকরি যদি নহয় তুমি ইচ্ছা কইলে বিজনেসও করবে পারা বিজনেস তার মানে মই গেরে চলাম নেকি তুমি কি তেনে কইছ রাজাদাই শুনিলে বেয়া না পাব আহা মই তার কথা কবলে যোয়া নাই আর খান্তি মই তো তোমার কথা মিছা কথা কব নোৱাৰো আজি মই জিঠাত আছো সদায় তাতে থাকি যাবলৈ মই বিচৰা নাই মই ওপৰলে বহুত ওপৰলৈ যাবলৈ বিচাৰো মই মাত্ৰ এটা সুযোগৰ বাবে ৰৈ আছো আৰু শান্তি মোৰ ভৱিষ্যতৰ লগত এতিয়া তুমিতো জড়িত হৈ আছা মই যে তোমাক এটা অভাৱহীন জীৱন দিবলৈ বিচাৰো শান্তি নয়ন মই প্রশান্ত প্রশান্ত দা তুমি কলে কৈছিল কোৱাচোন রাজা দাই রেনা মই যে কৈছিল নয়ন আর শান্তি রাজা অহাই নাই নেকি ইয়াক যে মই বুঝিবই নোৱাৰো বিয়া আরে মানুহে এনেকৈ বিয়া করে নেকি আৰু এতিয়া নতুন ছোৱালী যদি লৈ কিন্তু মোক খবৰটা দিব পাৰিলে হেঁতেন বৰ লৰা লৈকে মানে হঠাতে হল তো ছোৱালীজনীক বোলে জোৰকে আনলে বিয়া দিব খুজিছিল বুজিছো কি হল ৰৰ ভাই বোলে দে সিহঁতক মোৰ বিচনাখন এৰি দিম বুজিছ তই ভিতৰত আছই মই হলে তোৰ লগত বাদ দে মোৰ মাটিতে চলি যাবা আকৌ কি হল নহয় নহয় বিচনা চাটৰ গাৰু গিলিত লাগিব নহয় চাফা গামোচাখন অৱশ্যে আছে আৰু হেৰি নহয় নতুন ছোৱালীজনী কি ভগীৰথ দা হোটেলত গৈ ভাত খাবগৈ বলছো এতিয়া কিবা এটা হব আৰু কিটো হব বল আগতে বজাৰ কৰা ঘৰলৈ নিব পৰা হলে মই আৰু তেওঁক ইয়ালৈ আনোনে তোমাৰ চৰু তললৈ জুই যাওক বা নাযাওক জাত পাত কিনো নেৰে আমার জাত তো বলে বড় ওখ খাবর জাত রীনাহতর লগত নিমিলে রাজা শান্তি শুনা দেখেতে সাগে আমি এনেকে আহাতো বড় এটা ভাল পোৱা নাই নেকি আচৰিত মই তো ভাবিছিল সি বৰ ৰং পাব কিন্তু ঐ হা কেনেকুৱা দেখিলি অলপ ভয় খাইছে নেকি ভালে হৈছে দে মিচিৰিৰ আগতে অলপ চিৰতাৰ সোৱাদ লওক শান্তি তুমি কিন্তু আজি ৰাণী বাহিৰে যাব পাৰিবা কি হল নাই অ এই ঘৰটোলৈ অহা মোৰ পাঁচ বছৰে হল ভাবিছিলো এই পাকঘৰটো কামত নাহিবই নেকি তাৰমানে এই পাকঘৰটো প্ৰথম ৰান্ধনি ময়ে হলো কোনে আগতে কব তই নে মই তই ক নয়নাটো তোক সকলো কথা কৈছে কৈছে কিন্তু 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 কি তই ৰ এইবোৰ কেনেকুৱা কথা কচোন আৰে চিনা নাই জনা এনেকে কৰ পৰা কাৰোবাক কানি তেখেতে চিনি পাই নহয় তেওঁলোকৰ বহুত দিনৰ চিনাকি তই কেনেকৈ জানিলি সি যদি মিছা কথা কৈছে তই বিশ্বাস কৰ ৰাজা নকৰো নকৰো বিশ্বাস ইমান ডাঙৰ কথা এটা মোৰ পৰা লুকাই থব পাৰিলি মানে আমিতো উপায় নাপাইহে ইমান লৰালৰিকৈ হ'ব এটা কথা বহলে লাভ নাই কিন্তু তই ৰাতি বাৰীৰ পৰা যাব লাগিব কিন্তু এনেকৈ তেখেত বৰ বিপদত পৰিব বিপদত বিপদৰ কি নাম বিপদৰ নাম মানে অঁ সেইটোৱে লগত যাইছে কি নাম ৰীণা ঠিক আছে ৰীণা এই সময়ত নতুন বোৱাৰী কেনেকৈ আদৰিব লাগে হয়তো মই নাজানো তোমাক মই একো সুবিধাও দিব নোৱাৰিলো ভাবি তুমি যদি বেয়া নোপোৱা ইয়াতে থাকিব পাৰা কিন্তু ৰাজা তই যাব লাগিব ৰাতিপুৱাই তই কি ক নয় ইয়াৰ পৰা বৰ্ণিহাটলৈ ৰাতিপুৱা গ'লেইতো হ'ব হ'ব কিন্তু মই বৰ্ণিহাট কিয় যাম কাৰণ ই আপোনাৰ কাৰণে এটা চাকৰি ঠিক কৰিছে পাৰ্ক এভিনিউত ৰাজা তই মোৰ বাবে তেৰি মই কি কৰিছো তই ভাবিছ নেকি তোৰ গুণ নাথাকিলে মোৰ দৰে এটা মামুলি মটৰ মেকানিকৰ কথাতে কোনোবাই কাম দিব সেই যে কাকতি ছাৰ অঁ আছে তইতো লৈ গৈছিলি কিন্তু বাস আৰু কোনো কথা নাই কামত জইন কৰ ঘৰ চৰ্চা তাৰপিছত সংসাৰ পাত মোৰ কিন্তু আচৰিতো লাগিছে কিয় নহয় মোৰ ঘৰটো যেনেকৈ ভাই বোৱাৰীয়ে ভৰি পৰিব মইতো ভবাই নাছিলো তেতিয়াহ'লে মই ঠিক কামেই কৰিছো কি ক
ঋণাক মই কৈছোঁ যে এইটো ঘৰ মোৰ নিজৰ ঘৰত কিয় আপোন আৰু এটা দেখিলাতো এইটোৱেই হল মোৰ পৰিয়াল পৰিয়াল হওক বা নহওক কিন্তু আমিতো ইচ্ছা কৰিলে ইয়াত এটা দল খুলিব পাৰোঁ নাই নাই দলৰ নাম নলবা দেশখনত এনেই দলৰ সংখ্যা ভয়ানকভাৱে বৃদ্ধি পাইছে ঠিক আছে দল বুলি নকলে হল এইটো আমাৰ টিম টিম মানে অঁ আমি এটা ক্ৰিকেট খেলিব লাগিব নেকি ক্ৰিকেট ফুটবল বাদ দে এইটো আমাৰ টিম আৰু ইয়াৰ কেপ্টেইন হলি গৈ তই মই অঁ তুমি নহ'লে আৰু কোন হ'ব তেতিয়াহ'লে টিম ঠিক হৈ গ'ল আৰু ইয়াৰ কেপ্টেইন অৰ্থাৎ অধিনায়ক হ'ল ৰাজা বৰবাৰ কিবা আপত্তি আছে নাই বাছ বহুত হৈ গ'ল আৰু কোনো কথা নাই ল প্ৰশান্ত কাৰ্য কামত জইন কৰ ঘৰ চৰ্চা তাৰপিছত সংসাৰ আৰম্ভ কৰ শুনিলেতো অধিনায়কৰ আদেশ তই নকলে সি বুজি পাইছে বল মই মই ক'লে যাম আৰে নকলে কেনেকৈ হ'ব তই নতুন ছোৱালীজনীক এটা সুধা ভাত খুৱাবি নেকি ঘৰতো ক'ব লাগিব নহয় আহা বল কি মই তোমাক কোৱা নাছিলো ৰাজাই অন্তত মোক সহায় কৰিবই তোমাৰ বন্ধু যে এজন মটৰ মেকানিক সেই কথাটো মোক আগতে কোৱা নাছিলা কিয় দাদা আপুনি আহিলে নে মাহটো ঘূৰিবলৈ পোৱাই নাই এইটোতো বৰ অনিয়মৰ কথা এ নকবাহে বাটতে পাই এখেতে লৈ আহিলে মাটি টুকুৰা বোলে চায়েই যায় মাটি চাব এখেতে অঁ চাবতো লাগিবই মাটিডোখৰ কিনিম বুলি ভাবিছো যেতিয়া মাটি আপুনি কিনিব অঁ কিনিম শৰ্মা আপুনি দামটো ঠিক কৰি মোক সোনকালে জনাব হ'ব বাৰু এইটো এইটো কেনেকুৱা ধৰণৰ কথা দাদা ৰাজাকতো আপুনি বেলেগ কথাতহে কৈছিল আৰু এতিয়া ৰবাচোন মইতো মাটি টুকুৰা কাকো বেচা নাই কিন্তু বস্তু এটা বেচিবলৈ ঠিক কৰিছো যেতিয়া চাবলৈতো মানুহ আহিবই চালিম নাই নাই দাদা দাদা এই মাটি টুকুৰা আপুনি আমাৰ বাহিৰে কাকো বেচিব নোৱাৰে হঠাৎ আপোনাক এই মাটি কিয় লগা হ'ল মই জানো খাটনিৰ মাটি দৰকাৰ নাই এই মাটি আচলতে কোনে বিচাৰিছে তাকো মই জানো ৰাজা কৃষ্ণা কুমাৰী বলো এদিনা সেই কথাটো তেওঁ সহজে নাপাহৰে যাৰ এটা ইচাৰা ডাঙৰ ডাঙৰ মানুহ উদ্ভৱ কৰে তেওঁ মোৰ নিচিনা এটা মিষ্টিৰ লগত হাৰি যাব মাইৰি ৰাজা তাক এনেকুৱা তিনি মই বাপ জনমত দেখা নাই চলা কাকো হাতত থাকিব নিদিয়ে নিদিয়ক কিন্তু একো কৰিব নোৱাৰে চাবি দাদাক মই জানো হয়তো কৃষ্ণা কুমাৰী ভয়ত তেনেকৈ আহিছিল কিন্তু এই মাটিতে মোকে বেচিব সিমানখিনি বিশ্বাস মোৰ আছে কথাটো তেনেহলে গম পাইছা বাৰ তুমি কি কোৱা আমিনো আৰু কি ক'ম মানে আমিতো ৰব আহে বাজিব লাগে তেমি কটাৰী বাজিছে হাঁচতিখন মাজতে মাত মাতিবলৈ কেলৈ যোৱা এইবোৰতো বৰ অনিয়মৰ কথা মাটি টুকুৰা কিনিয়ে লোৱা কিন্তু দাদা ইমান সোনকালে টকা পইচা যোগাৰ নহ'ব এইটো লাহে লাহে দিব পাৰিবাতো এটা কাম কৰোঁ ৰবা জোকৰ মুখত চুনকে দিওঁ চুন জোকৰ মুখত কেঁচাৰিলৈ ওলোৱা দলিল এখন কৰি দিওঁ এই মাখন বোলাটো আহিলে ক'বলৈ কথা এটা হ'ব কিন্তু টকা পইচা নিদিয়াকৈ এই লাহে লাহে যেতিয়াই যি পাৰা দি থাকিবাহে তুমি মোক ঠগিবা নেকি তেতিয়াতো বৰ অনিয়মৰ কথা হ'ব দাদা টকা পইচানো কি হে মই আৰু লগত লৈ যামনে মই সাধ্য অনুযায়ী তোমাক সহায় কৰিলে মই মৰাৰ পাছতো তুমি মোক মনত ৰাখিবা নাৰাখিবা জানো অকণমান বহাচোন এতিয়া দেখিলিতো মইতো কি কৈছিলো কিন্তু ৰাজা কৃষ্ণা কুমাৰী জানো মনে মনে বহি থাকিব কোৰ বিয়াহে ছোৱালীজনীৰ বিয়াৰ কথা ওলালেই মাকৰ অতীতৰ বুৰঞ্জী মেল খায় জানেইতো তেখেতৰ আগৰ চোৱা জীৱন বৰ পৰিষ্কাৰ নহয় জানো কিন্তু কি হ'ব তেনেকুৱা এগৰাকী মানুহৰ ধমক খায়েতো মনে মনে বহি থাকিবলগীয়া হৈছে ৰাজা তই তই ইয়ালৈ কিয় আহিছ কিয় দোকান খোলা আছে দেখি সোমাই আহিলো দোকান অঁ য'ত বেচা কিনা হয় তাকে জানো দোকান বুলি নকয় কোনোবাই কিবা কিনে আৰু কোনোবাই বেচে তোমাৰ কি ইচ্ছা কিবা কিনিবা নে বেচিবা কিনিবলৈ মোৰ টকা নাই তেতিয়াহ'লে বেচিবলৈ আহিছা বেচিবলৈ বহুত মানুহে যিটো বস্তু আপোনাৰ ওচৰত বৰ কম দামত বিক্ৰী কৰিছে মোৰ সেই বস্তুটোৰ দাম আপুনি দিব নোৱাৰে ৰাজা বিপদ
তোক যদি কিবা লাগে মেডামক ক নহলে রব স্যার মই লোহা পিটি রোজগার করা মানু মুরে হাত দুখন কোনেও জোর করি এনে কোয়া করিব নোয়ারে কিন্তু ইয়ার পিছত যদি মোর গ্যারেস্টর ফালে হাত মেলে মুরে হাত এনে কোয়াও হই যাব পারে রাজা তই মোর সম্মুখতে আলি আপুরি মনে মনে থাকক দেখিলে তো আপনার সব এখন দোকানত বন্ধ কত আছে নিজৰ খংটো এটা নিজৰ হৈ দোকান কি কয় খাটনিয়া অহ কিন্তু তুমি এতিয়া যোৱা নেকি যাম ৰব পুৰণি বিল এখনৰ 750 টকা পাবলৈ আছে দিব নেকি ঘৰত ভাই বৰে এজনী আছে অলপ বজাৰ কৰি লৈ যাম বিল অঁ বিল দিব নোৱাৰে যদি থাকক বাৰু ৰবা পঞ্চাশ টকা মইহে আপোনাক এৰি দিম ঘৰৰ পোহনীয়া জন্তুবোৰক বিস্কুট কিনি দিব আপোনাৰ গুণ গাই থাকিব এই মাটি টুকুৰা কথা তেখেতে নাজানে বেলেগ এটুকু মাটি চাব কিন্তু এই মেকানিকটো এদিন হলেও মোৰ আগত মোৰ তল কৰাবলৈ বাধ্য কৰা এতিয়া সব লাইনত আহি গ'ল দেখিছ মোৰ ঘৰটো একেবাৰে ভৰপূৰ হৈ গ'লৰে গলি তই যদি তেনেকে ভাবিছ ঠিক আছে কিন্তু নিজৰে বিয়া নপতাকৈ না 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 মই কথা কথাটোহে কৈছো তই শান্তিত আছ আমি অশান্তি কিয় পাম ঐ কিয় কিবা পালি জানো ক'ৰ পৰা পাব ঐ যাদু দুটামান ডিষ্টিল ৱাটাৰৰ বটল আছে লাগে যদি লৈ যা আকৌ কেতিয়া আহিম ৰ বছ মই মানে এনেই সুধিছো আকৌ কেতিয়া খুলিম মাৰ নাই যাদু আমাৰ ইয়ালৈ আৰু তই খালী বটল বিচাৰি আহিব নালাগে কি হ'ল বেমাৰ নেকি ঐ বেমাৰ হ'লে কোনোবাই দৰৱ বন্ধ কৰে নেকি হা তোৰ ভাগ বেচেৰা সপ্তাহত 10-12 বটল পাই আছে তার কারণে হলো আজি এটা না না মই নয়না কথা দিছো ধেত তেরি কি হল মই আসল কথাটো পাহৰি গছিলো কাম কৰা মানুহ এজনী লাগে আরে তই মোক কোৱা নাই কিয় তই ৰ মই এতিয়া খবৰ কৰি আহো মানুহ নহ মেচিন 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 নাই নাই ঘৰটো পামে কিন্তু আগৰ জন্তু ওলাই যাব লাগিব তো আৰু ঘৰটো পালেও আমি প্ৰতি শনিবাৰে ইয়ালৈ আহিম ইয়ালৈ এইটো কি তোমাৰ নিজৰ ঘৰ নেকি নিজৰ চহৰলৈ চাকৰি বিচাৰি আহি ইয়াতে আশ্ৰয় পাইছিলো আৰু এতিয়া সংসাৰ পাতিও মই কিন্তু লোকৰ ঘৰত বেছিদিন থাকিব নোৱাৰো দেই লোকৰ ঘৰ তুমি ৰাজাৰ ঘৰটোৰ কথা তুমি তেনেকে ভাবিব পাৰিছা মই মিছা কথা কৈছো নেকি নয়ন মই মানে তেওঁ আৰু কি ক'ব বেচাৰটো এতিয়া আন একো উপায়ো নাই কিন্তু নয়ন তুমি জানো সদায় ইয়াতে থাকিম বুলি ভাবিছা মই শান্তি সকলো ইয়াতে আছে দেখিছো আজি বহুত পুৰণি বিল এখন পালো সেয়েহে মুৰ্গীকে লৈ কিন্তু আজি মুৰ্গী ৰীণাই বনাব কিয় ৰন্ধা বঢ়া নাজানা নেকি নাই নাই জানে নাজানিলেও চিন্তা নাই দিয়ক মই আছো নহয় এৰা তোমাৰহে কষ্ট হৈছে কিন্তু চিন্তা নাই কালিৰ পৰা কাম কৰা মেচিন আহি যাব তেতিয়াহলে একচুৱেলি মোৰ কাম কৰা কোনো ফিক্স টাইম নাই তথাপিও মই 8 ঘণ্টা ডিউটি কৰো ৰাতিপুৱা 8 বজাৰ পৰা 12 বজালৈকে 2 ঘণ্টা লাঞ্চ ব্ৰেক আৰু 2টাৰ পৰা 6টালৈ বাইদে বাই ৰ'বচোন দেই ৰাতিৰ কথাটো এতিয়াই ক্লিয়াৰ হ'ব লাগিব কথা মানে টিভি আছেতো কালাৰ নে ব্লেক এণ্ড হোৱাইট টিভিটো নাই তেন্তে নাইট ডিউটি নহ'ব কিন্তু কেতিয়াবাতো উপায় নাই নাই উপায় নাই প্ৰেৰণা বা কি হ'ল তুলসীর বা আরো কি অঘটন ঘটিল সুজল পানির পরে মরিল নে বাসিল কাহানি ঘর ঘর কি কিন্তু সাস ভিকবি বহুতি কেতা হে দিল এবিলাকক বাদ দি থকাটো মোর কারণে ইম্পসিবল
ঠিক আছে এতিয়া আসল কথাটো রাইট সানডে টু মোর অফ উইকলি 200 কই চার্জ করু লাঞ্চ ইয়া ডিনার আউট অফ কুইচেন 200 টাকা সপ্তাহত বা বেশি হবে না হয় হ্যাঁ সরি বার্গেনিং মই ভাল না পাও এটা কি করিম কক হব হব কিবাটা করিম কিন্তু কিন্তু ইংরেজিটো অলপ কম কক বনো আরিবনে আসামিস মিডিয়াম রাইট ইংলিশ মিডিয়াম ক্লাস 5 লকে পড়ি বান্দিশ কিন্তু নামটো মোর নাম ডিম্পল বরদলৈ ডিম্পল বলে মাতিব পারে বলা বলা কিচেন তো সাই আহ মানে পাক ঘর পাক ঘর কিউকি সাস ভি কভি বহু গুলির মেশিন দেখিলি ও মেশিন না হয় কে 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 মেশিন গান Washing powder, Nima. Dhara, Shuddha Dhara. Om Jaya Jagadish Hare. আরে গাড়ি চলাইছে বলে বাতর মানু মারি হেক করব নি লাইসেন্স কোনে দিছে এই নমাই লয়া তো কার গরম দেখাইছে পুলিশ মাত গাড়ি চলাই পাইতারা মানে ঘর ভাত পানি আনি দিব লাগে কি হইছে অ্যাক্সিডেন্ট হইছে কত গাড়ি আগত কোন পড়িছে মই পড়িছো আপুনি তেতিয়ালে রই আছে কিয় এবলাকক এৰি নিদিব থানা লৈ যাও কি হল লৈ যাও মই মই কেনে লৈ যাম ঠিক আছে মই লৈ যাও কৰবালে গলে ড্ৰাইভাৰ লৈ যাব আজি মই আছিলোঁ বাবেহে নহলে কেতিয়াবা বিপদত পৰিব থ্যাংক ইউ কাম বিচাৰিছে হয় বৰ্তমান মোৰ হেতুৱে কাম মই কি জানি আপোনাক সহায় কৰিব পাৰিম আপুনি মই হেতু ঠিক বুজা নাই আৰু কি কোম্পানী ঘৰ পালেতো মই এবাৰ যাম গৈ কোম্পানী তাৰ মানে তোমাৰ হাজবেণ্ডে বেলেগ কাম কৰে অঁ কৰেতো তুমি হ'ব পাই ভাবিছিলা মই কোনোবা মিষ্ট্ৰি মেকানিকক বিয়া কৰাইছো বাহিৰত তাজা ভিতৰি গেল ইয়াত যে কেনেকে আছো মইহে জানো কথা এটা পাতিবলৈ মানুহ এটা নাই কিয় তেওঁ আহি গৈ থাকে নহয় কোন শান্তি বাদ দিয়া বাদ দিম কিয় এনি প্ৰব্লেম ভাল নেদেখি নহয় ঘৰখনত দুটাকৈ ডেকা ল'ৰা থকাৰ পাছত সময় নাই অসময় নাই যেতিয়াই তেতিয়াই আহি চি মোৰতো ভাবিলেই ঘিন ঘিন লাগে বুজিছো এওঁ বেছি দিন থাকিলে ৰাজাৰ ঘৰত জুই লাগিব ডিম্পি একদম ভাই ভাই বোৱাৰীৰে ভৰপূৰ এখন ঘৰ প্ৰশান্ত কাম কৰিছে ইয়াৰ নয়নৰ কিবা এটাতো হবই তাৰপিছত তারপিছত কি বস বাদে একেলগে বহুত আশা করব না পাই সেইটো দূর কথা কিন্তু আমিও তো তোর বাবে কিবা আশা করব পারো তোর সংসারখন চাবলৈ আমার কি মন না যাব আমি মাঝে মাঝে যাম শান্তি আমাক সাথা দিব শান্তি
কি হল বস নহয় হোক শান্তি মই কথাটো কবই নোৱাৰিলো হৈ যাব দে শান্তিটো জানে এটা ভাল দিন চাই ছাৰক কথাটো কলেই হল মই তোমাৰ দেউতাক কেনেকৈ ক'ম ৰাজা আছে নহয় সিয়ে ক'ব কিন্তু তাৰ আগতেতো মোৰ নিজৰ এটা ঘৰ হ'ব লাগিব নিজৰ ঘৰ আচৰিত হ'লা যে মইতো আৰু তোমাকো ৰাজাৰ ওপৰত বুজা হ'ব দিব নোৱাৰো শান্তি তুমি আমাৰ জীৱনৰ পৰা ৰাজাদাক বাদ্যা কথা ভাবিব পাৰিছা মই বাদ্যাৰ কথা কেতিয়া ক'লো কিন্তু দিনটো সদায় একে হৈ নাথাকে ৰাজাৰ জানো এদিন বিয়া বাৰু নহব তাৰপিছত তুমি ভাবিছা নেকি তেতিয়া মোৰ ৰাজাৰ সংসাৰত ৰাজাদাৰ বিয়া কিয় নহব নেকি আৰু সিটো মনে মনে ছোৱালীও ঠিক কৰি থৈছে সঁচা দেখিছা ইমান ডাঙৰ কথাটো তেওঁ মোৰ পৰা লুকুৱাই থৈছে অঁ লুকুৱাই থৈছে কাৰণ ছোৱালীজনী হেনো নাজানে যে সি তেওঁক ভাল পায় দেখিছা আশ্চৰ্য দেই মানুহটো ইমান দিনে তোমাক কোৱা হলেতো হয় ৰবা আজি গম সুধিম বলা বলা এইয়া আজি কিন্তু তোমাৰ লগত দেখা দেখি হৈ গ'ল কিন্তু মইতো আপোনাক মানে চিনি পোৱা নাই ন এই প্ৰশান্তে আকৌ কোৱা নাই নে গুলি দেখিও গুলি না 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 ভয় নাখাবা সেইটো মোৰ নাম মই ৰাজাৰ গেৰেজৰ দুই নম্বৰ মানে ছেকেণ্ড মেকানিক ৰাজাইতো তোমাৰ তাৰিফ কৰিয়েই থাকে অঁ বা তুমি বোলে খুব ভাল মাংস ৰান্ধা আজি তোমাৰ হাতৰ ৰন্ধা খাহে দিম বাপেকে এইটো ভিতৰলৈ নিয়াচোন নিয়া বা তুমি কি কৰি আছা হা আমাৰ ইয়াৰো কিবা এটা গতি লগোৱা বেচাৰটো তোমাৰ বাহিৰে কোন আছে কোৱা নাই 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 আপুনি সেইবোৰ চিন্তা কিয় কৰিছে তেতিয়াহ'লে মই মিছা কথা কৈছো নেকি মই আজিও পাৰ্টি অফিচৰ পৰা আহিছো আপুনি ৰাজ্যসভাৰ টিকেট পাবই কিন্তু দাদা এই নাথমল জেনৰ কামটো কি হ'ল মই কিন্তু আপোনাৰ ওপৰতে আশা কৰি আছো মোৰ আৰু কি আপোনাৰ লাভ হ'লেতো মোৰো লাভ ঠিক আছে তুমি তোমাক মই আগতেও হয় বিৰাজ দত্তৰ অফিচত মই আপোনাক লগ পাইছিলো লগ পাইছিলা কথাটো কওঁতে তুমি অলপ ভুল কৰিছা আচলতে তুমি মোক তাত দেখিছিলাহে বাৰু তুমি ইয়ালৈ আহিলা যে আহিলো মানে আপুনি এওঁক তই কেনেকৈ জানো কিয় কালি এক্সিডেণ্টৰ কথাটো যে কৈছিলো এখেতে মোৰ মা মা তাই নিশ্চয় তোমাক কোৱা নাছিল গুলিদা আজি অসমত যে এৰা আজি ইয়াতে ভাত খাই যাম বুলি ভাবিছো তাৰপাছত তোমাৰ কেনে চলিছে চলিছে ভালে এইটো কিয় সুধিলা এ নাই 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 এনেই নাই মানে বহুদিন তোমালোকৰ খা খবৰ পোৱা নাইতো আপুনি ইয়াত বহিছে যে কিয় কি হ'ল ৰীণাব কি হ'ল মানে তুমি নাজানা নেকি যে সেইখন মোৰ বিচনা গুলিদা নাই শান্তি বৰ ডাঙৰ ভুল হৈ গ'ল কথাটো মোৰ ভবাই নহ'ল তুমি বেয়া নাপাবা দেই বেয়া নাপাবা হ'ব হ'ব মইনো বেয়া পাবলৈ ক'লো এওঁ যে এইবোৰ কি ভাবিছে নহয় আজি মটৰ মেকানিক এটা আহি মোৰ বিচনাত বহিব পৰা হ'ল কাইলৈ বা আকৌ কি হয় দত্তই কৈছিল তুমি বোলে ৰাজা মানে সেই মেকানিকটোৰ লগত থাকা মইতো শুনি আচৰিত হৈছো কাৰণ তোমাৰ নিচিনা এজন এডুকেটেড ল'ৰাই পানীত ডুবিব খোজা মানুহে জানো নিজকে বচাবলৈ খেৰ কুটাকো খামুচি নধৰে কিন্তু পাৰৰ মাটিত পুনৰ ভৰি দিব পাৰিলে সেই খেৰ কুটাৰ প্ৰয়োজন শেষ হৈ যায় আপোনাক এবাৰ লগ কৰাৰ কথা মই বহুত দিনৰ পৰা ভাবি আছিলো লোকৰ আশ্ৰয়ত থাকি থাকি নিজৰ জীৱনটোৰ ওপৰত মোৰ ঘৃণা উপজিছে তাৰমানে তুমি ভাবিছা নেকি যে এই বিষয়ত মই তোমাক কিবা সহায় কৰিব পাৰিম বুলি মই আপোনাৰ বিষয়ে সকলো খবৰ লৈহে আহিছো ল'ব পাৰা কিন্তু তুমি হয়তো এটা কথা নাজানো মই যদি কাৰোবাক পচন্দ নকৰোঁ তেওঁৰ আশে পাশে থকা যিকোনো মানুহক সহায় কৰিব লাগে বুলি মই ভাবিবই নোৱাৰো আপুনি তুমি ঠিকেই বুজিছা মই ৰাজাৰ কথা কৈছো নয়ন আহা চাহ খোৱাহি তোমালোকে কথা পাতা
মোৰ এফালে যাবলগীয়া আছে। তুমি কথাটো ভাবা, ময়ো চিন্তা কৰি চাওঁ। তোমাৰ কাৰণে যদি কিবা এটা কৰিব পাৰি। তুমি গুলিক তেনেকে ক'ব নালাগিছিল। সি মই দুল, সিহঁত মোৰ বন্ধু। আৰু মই? তুমি? আপুনিতো মোক ইয়াত ঘৰুৱা কাম বন কৰিবলৈ ৰাখি থৈছে। ৰীণা বৌ, মই মিছা কথা কৈছো নেকি? নহলে যে সেই আহি মোক চাহ ভাতৰ হুকুম দিব পাৰে জানো? হুকুম দিছে? কোনে হুকুম দিছে তোমাক? মই কৈছিলো, বহুত দিন ঘৰৰ ভাতৰ সোৱাদ পোৱাই নাই নহয়। ইয়াৰ ঘৰটোকে নিজৰ ঘৰ বুলি ভাবোতো মেকানিকৰ ঘৰ, ইয়াত যেতিয়া মানুহ থাকে। গুলি, মই কথাৰ কথাটোহে। গুলি, এই এই গুলি, খুলছ নাই ৰীণা? তুমি গুলিক? হয় হয়, মোৰ ডাঙৰ দুখ হৈ গ'ল, এতিয়া কি কৰো? আপুনি যদি কয় ক্ষমা খুজি আহো। ক্ষমা খুজিবলৈতো তোমাক কোনেও কোৱা নাই, তথাপিও কাৰোবাৰ লগত দুটা কথা ভালকৈতো পাতিব পাৰা। তুমি পাৰিব পাৰা, মই নোৱাৰো। তুমিতো এনেকৈ ডাঙৰ হৈছা, কিন্তু মোৰ দেউতা বাগানৰ হেড ক্লাৰ্ক, দাদা মেকানিকেল ইঞ্জিনিয়াৰ, তোমাৰ দৰে আজে বাজে মানুহৰ লগত কথা পতাৰ মোৰ অভ্যাস নাই। ৰীণা, তুমি কি ক'ব খুজিছা? মই কি ক'ম, কিন্তু সময় নাই, সময় নাই। দুটাকৈ ডেকালৰ থকা ঘৰ এখনত এজনী গাভৰু ছোৱালী আহি সোমাই থাকিলে মানুহে কি ক'ব? তুমি তুমি শান্তিৰ কথা তেনেকে ক'ব পাৰিছা? হা, প্ৰশান্ত থকা হলে মই তোমাক এতিয়াই এই ঘৰৰ পৰা বাহিৰ কৰি দিলোহেঁতেন। সিমানখিনি অধিকাৰ মই আপোনাক দিয়া নাই। আপুনি কি ভাবিছে, এই লেতেৰা পৰিৱেশত থাকি মোৰ বৰ ভাল লাগিছে? ৰীণা, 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 চোৱা, তুমি মোক যি বুলি নাভাবা, এই ৰাতিখন মই তোমাক অকলে যাব দিব নোৱাৰো। অকলে? মইতো টেক্সিতহে যাম। মটৰ মেকানিকৰ লগত অকলে থাকিব পাৰিলো যেতিয়া, টেক্সি ড্ৰাইভাৰৰ লগতো যাব পাৰিম। ৰীণা, ৰীণা, শুনা, ৰীণা, শুনা, মই তোমাক ইয়াত থাকিবলৈ জোৰ নকৰো, কিন্তু এই ৰাতিখন প্ৰশান্তই শুনিলে কি বুলি ভাবিব? তেখেতৰ কথা আপুনি চিন্তা কৰিব নালাগে। অঁ, যদি কিবা পাব লগা আছে হিচাপটো দি দিব, মই তেওঁক দি দিবলৈ ক'ম। সেইবোৰ কথা তুমি ঘৰতো ক'ব পাৰিবা। ঘৰ? আপুনি কি ভাবিছে, মই গীতালৈ আকৌ ঘূৰি যাম? মইতো তোমাক কৈছোৱে, কিন্তু এনেকৈ মই তোমাক যাব দিব নোৱাৰো, ঘৰলৈ বলা। বাটে ৰক, নহ'লে মই চিঞৰ বাখৰ কৰি মানুহ জমা কৰি দিম। বলা, ৰাজা, এইবোৰ কি হৈছে? বৰ লোভ হৈছিল ভাই, ভাই বোৱাৰীয়ে ভৰপূৰ এখন ঘৰলৈ বৰ লোভ হৈছিল। চালা, ঝাটকাতে চব শেষ হৈ গ'ল। এনেকে আৰু কাম কৰিব নোৱাৰি দেই। ৰাতিপুৱাৰ পৰা কোনেও মাতে খাৰ মাতা নাই, আহিব নালাগে যদি ফ্ৰেংকলি কৈ দিলে হ'ল। নাই নাই, তুমি নাহিবা কিয়, আমিতো আছো। সেইটোৱেতো মই ক'ব খুজিছো, কাৰোবাৰ ভাল লগা নাই গুচি গৈছে, তাতে ইমান ট্ৰেজেডি ফালিবৰ কি কথা আছে? আৰু বেয়াওতো হোৱা নাই। ডিম্পি, তুমি এইবোৰ জানো? জানো, তেওঁৰ পালছ মই আগেয়ে চেক কৰি থৈছো। ডাৰ্টি মাইণ্ড, আমাৰ সেই নবীন মাষ্টৰ যে কওক তেওঁ। শান্তি, ৰীণা বৌ, শান্তিৰ কথা বাদ দেও, সেইবোৰ কথাকে উলিয়াই। নহয় ৰ, মইতো জানিব লাগিব, কোৱা তেওঁ শান্তিৰ কথা। মনটো ভাল হলে ভাল কথা ভাবিব, তেওঁ তোমালোক দুয়োকে শান্তিৰ লগত। নহয় ৰাজা, তইতো মোক এইবোৰ কথা কোৱা নাছিলি। শান্তি চাগে মনত বৰ আঘাত পাইছে। শুনা, তুমি সেইবোৰকে ভাবি মন বেয়া নকৰিবা। ৰীণা বৌ হয়তো খঙৰ ভমুকাতে কিবা এটা ক'লে, কিন্তু চোৱা শান্তি, যিটো কথা আজি ৰীণা বৌ কৈছে কালিতো আৰু দহজনে ক'ব পাৰে। তুমি মোক আৰু তালৈ যাবলৈ মানা কৰা নাইতো। মানা মানে, মিছাতে মানুহক দুটা কথা ক'বলৈ সুযোগ কিয় দিব লাগে? মোক লগ নকৰাকৈ তুমি থাকিব পাৰিবা? আৰুতো বেছি দিনৰ কথা নহয়। মানে এইবাৰ হয়তো মই ওপৰলৈ যোৱা বাটবোৰৰ সন্ধান পাইছো,
কিন্তু তুমি কৰবা তুমি চিন্তা নকৰিবা হয়তো খুব সোনকালে মই তোমাক এটা ভাল খবৰ দিব পাৰিম কিন্তু তেতিয়ালৈকে আমিতো আমাৰ প্ৰেমক কাৰো হাঁহিয়াতৰ পাত্ৰ কৰিব নোৱাৰো তুমি বুজিছা নহয় মই কি ক'ব খুজিছো তুমি কৰবালৈ যোৱা নেকি কিন্তু নয়নটো এতিয়াও অহাই নাই নয়ন কিয় তেওঁকতো তুমি আসামেজ বেষ্টাৰ্ছ অফিচলৈ লৈ যোৱা কথা আছিল লৈ যাম কিন্তু আজি নহয় আজি মোক তোৰ বাবেও এটা কাম কৰিবলৈ দেচোন মোৰ বাবে তোৰ বাবে তই কি ভাবিছ মই জানো দেখা নাই মোৰ সেই সৰু ছোৱালীজনী এতিয়া ডাঙৰ হৈছে তাৰ মানে তুমি মোৰ বিয়া ঠিক কৰিছো তুমি মোক নুসুধাকৈয়ে সুধিব কিয় লাগে তোকতো মই জানো ল'ৰা বাহিৰত থাকে প্ৰস্তাৱটো তেওঁলোকৰ ফালৰ পৰাই আহিছে ৰঞ্জিত মানে মোৰ ভাবি যোৱাই বৰ্তমান ইয়াতে আছে হয়তো আমাৰ ইয়ালৈ আহিবলৈ লাজেই কৰিছে নেকি সেয়ে ভাবিছো মই লৈ আহোঁ লোকৰ কাৰণে সিহঁতৰ কথা নাভাবি মই আৰু কাৰ কথা ভাবিম কচোন তই চাই থাকিবি দুই এদিনৰ ভিতৰতে সি আহি মোক ক্ষমা খুজিব দে হীনা ইয়াৰ পৰা যোৱা আজি পোন্ধৰ দিনেই হ'ল কিবা কাৰণত আহিব নোৱাৰিবতো পাৰে সিটো নতুনকৈ কামত সোমাইছে প্ৰশান্ত তই অকলে আহিলি যে ৰীণা নাহি কিয় ৰীণাৰ লগত তোৰ আৰু কিবা কথা আছে নেকি নহয় অ' তেওঁ সেইদিনা তেনেকৈ গুচি গ'ল আচলতে মোৰেই ভুল হ'ল হয়তো তোৰ পৰা আঁতৰি থাকি যে তেওঁৰ মনটো বেয়া হৈ আছে সেই কথাটো মোৰ মনলৈকে নাহিল সেইকাৰণে ভুলতে তই তেওঁক ঘৰৰ পৰা বাহিৰ কৰি দিলি তই কি আজি কাজিয়া কৰিম বুলি আহিছ নেকি তই আৰু মোৰ পৰা কি আশা কৰিছ মই বুজিব পাৰিছোঁ যেতিয়া এটা সৰু কথাৰ বাবে মই তোৰ ওচৰত হাত পাতিবলৈ বাধ্য হৈছিলোঁ তেতিয়া তই মোক পুতৌ কৰি ৰং পাইছিলি প্ৰশান্ত নাই নাই মই তোক দুখ দিয়া নাই তোৰ দৰে এটা মেকানিকে মোৰ দৰে এটা গ্ৰেজুৱেটক মাত্ৰ 300 টকাত খটুৱাব পাৰে এনেকুৱা কথাটো তই ৰং পাবিয়ে মনে মনে থাক তই তইবোৰ কি কৈছ আৰে মই তোক পুতৌ কৰিম এই তই কি নাজান যে তোৰ দৰে লিখা পঢ়াত ভাল এটা ল'ৰাক আপোন বুলি ভাবি গৰ্বত মোৰ এই বুকুখন উফন্দি উঠিছিল নহলে জানো তোৰ বাবে মই এটা কামৰ যোগাৰ কৰিবলৈ হৰিপ্ৰসাদ কাকতিক খাটনি ধৰো অ তাৰমানে তই ধৰিয়ে লৈছ তেখেত ইমান মূৰ্খ যে মোৰ কোনো যোগ্যতা নথকাকেই কেৱল তোৰ কথাতে মোক চাকৰি দিছে এটা মেকানিকৰ চাৰ্টিফিকেটত বাছ ভুল হৈ গ'ল প্ৰশান্ত ইয়াৰ পিছত যদি তই আৰু এটা কথা ক কথা কিন্তু বেয়া হৈ যাব গুলি আৰে ৰাজাক তই মেকানিক বুলি ভাবিব পাৰিছ তই ৰাজাক আৰে ৰাজাৰ ঠাইত মই হোৱাহেঁতেন তোৰ নিচিনা নিমখ আৰু মাজাক তিৰিত ধৰি বাহিৰ কৰি দিলোঁ গুলি তই তাৰ কথা নধৰিবি প্ৰশান্ত কিন্তু তই ক তোৰ মনত যি আছে আজি সব কৈ দে প্ৰশান্ত কৈ দে ক'বলৈ আৰু কি আছে মই পাহৰা নাই যে তই মোক এদিন সহায় কৰিছিলি সেয়েহে প্ৰশান্ত তই মোক টকা দিবলৈ আহিছ নাই নাই এই টকা মই ল'ব নোৱাৰো টকা তই ল'বই লাগিব ৰাজা ধৰ ঋণাক দুদিন ৰখাৰ মই দাম দিবলৈ আহিছোঁ পূৰা 5000 আছে মাত্ৰ 5000 টকাৰে সব ধাৰ মাৰিব পাৰিবি যদি ধাৰ মাৰিবই খুজিছ মই তোক দিয়া মৰমবোৰ ঘূৰাই দিম মই তোৰ কাৰণে কৰা সেই প্ৰাৰ্থনাবোৰ ঘূৰাই দিম ৰাজা এই মোক আৰু নামাতিবি প্ৰশান্ত চালা এটা মামুলি মেকানিকৰ নাম দিয়ে ৰাজা ই গুলি ঠিকেই কৈছে আমি চালা মিস্ত্ৰীয়ে হৈ থাকিলো মানুহ হ'ব নোৱাৰিলো যা যা প্ৰশান্ত আৰু কেতিয়া কেতিয়াও মোৰ ওচৰলৈ নাহিবি কিন্তু আপুনিতো কৈছিল যে তেওঁ ঘূৰি যোৱাৰ আগতে মইতো নাই কোৱা বুলি কোৱা নাই কিন্তু বিয়াখনত
মোৰ লৰাটোৰ আপত্তি আছে আপত্তি কিন্তু সাওক মিসেস বৰুৱা আপুনি মোক বিভিন্ন সময়ত বহুত সহায় কৰিছে হেহে বিয়াখনৰ বাবে মই আগ্ৰহ দেখুৱাইছিল কিন্তু এতিয়া কেৱল আপোনাৰ বাবেই মোৰ লৰাই এই সম্বন্ধত আপত্তি কৰিছে মোৰ বাবে আপুনি মোক ভুল নুবুজিব সত্য কথা জানো আৰু লুকুৱাই থব পাৰি ধৰক আপোনাৰ অতীতৰ কিছুমান কথা আপোনাৰ ছোৱালীৰ ভৱিষ্যৎ জীৱনৰ বাবে বাধাৰ কাৰণ হৈ উঠিছে আজি ইয়াতে থাকো পৰহিলে মই নিজেই এই গাড়ীখন নিশ্চয় আপোনাৰ আপোনালোকে গাড়ীত উঠি বাটৰ মানুহ মানুহ বুলিয়ে নাভাবে আই এম চৰি আচলতে গাড়ীখন মোৰ ড্ৰাইভাৰে চলাইছিল ড্ৰাইভাৰ ৰাখিলেই নহয় তেওঁলোকক কিছুমান কথাও শিকাব লাগে মোৰ এটা ইণ্টাৰভিউ আছিল এতিয়া এই গাত বোকা পানী লৈ কিহৰ ইণ্টাৰভিউ এটা সাধাৰণ চাকৰি খাদী বৰ্ড আপোনাৰ নাম কৃষ্ণা কুমাৰী বৰুৱা অঁ হেল্ল' শৰ্মা অঁ মই নেওক অঁ নাই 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 এটা ফেভাৰ লাগে অঁ হয় চাকৰি নাম কৃষ্ণা কুমাৰী বৰুৱা ঠিক আছে আপুনি আপোনাৰ চাকৰি হৈ যাব কিন্তু ইমান খং ভাল নহয় আপুনি বহকচোন বহক মোৰ আপোনাৰ লগত কথা পাতিবৰ মন গৈছে কিন্তু এজন এমপিৰ লগত তোমাৰ এই সম্বন্ধ কোনো মানুহে সহজভাৱে ল'ব নোৱাৰে মানুহৰ কথা চিন্তা কৰিলে মোৰ নচলে মই কেৱল নিজৰ বাবেহে চিন্তা কৰিবলৈ শিকিছো কৃষ্ণ তুমি খোৱা নাই মইতো ভাবিছিলো ৰবা তুমি আজি এটা সিদ্ধান্ত ল'ব লাগিব তুমি আজিয়ে মোক জনাব লাগিব আচলতে তুমি কি বিচাৰিছা মই কি বিচাৰিছো মই যি বিচাৰিছো তুমি দিব পাৰিবা মোক এই জুপৰি নহয় এটা ঘৰ লাগে গাড়ী লাগে বহুত টকা লাগে তুমি দিব পাৰিবা সামৰ্থ্য আছে তোমাৰ কৃষ্ণ মোক এইটো সুৰত কথা নক'বা তুমিতো এজন অক্ষম অপদাৰ্থ মানুহ তোমাৰ আদৰ্শ তোমাৰ সততাৰ কথাত ভুল গৈ মই জীৱনত ডাঙৰ ভুল কাম কৰিলো আৰু সেই ভুলৰ শুধৰণি কৰিবলৈ মই এতিয়া সুযোগ পাইছো আৰু সেই সুযোগ মই কেতিয়াও এৰিব নোৱাৰো চেষ্টা কৰিছিলো কিন্তু মই হাৰি গলো সেয়েহে তোমাৰ জীৱনৰ পৰা চিৰদিনৰ বাবে আঁতৰি গলো গেৰেজলৈ গৈছো কাম কৰিছো সবটো ঠিকেই চলি আছে মোৰ আগত মিছা মাতিছা তুমি কি ভাবি আছা মই নাজানো বুলি ভাবিছা নেকি তুমি প্ৰশান্ত দাৰ কথা ভাবি থকা নাই কিবা লাভ আছে জানো তেওঁ যদি তোমাক পাহৰি যাব পাৰিছে তুমি নোৱাৰিবা কিয় আৰু
তুমি এনেকৈ থাকিলে যে আন কোনোবাই বেয়া পাব পাৰে সেই কথাটো তুমি কিয় পাহৰি গৈছা শান্তি তুমি দেউতাই তোমাক কবলৈ কৈছে সাৰে তোমাক কবলৈ কৈছে কি কবলৈ কৈছে শান্তি তুমি যে আৰু একো বুজি নোপোৱা তুমি আৰু সদায় অকলে থাকিবা নেকি কি হল নাই সাৰেও কথাটো মোক কেবাদিনো কৈছে কিন্তু মোক কোনে বিয়া কৰাব কিয় বিয়া নকৰাব কিয় তুমি এবাৰ কোৱাচোন চাবা মই তোমাৰ ঘৰৰ আগত ছোৱালীৰ লাইন লগাই দিম শান্তি যিটো কথা মই বহুদিন কব খুজি কব পৰা নাই সেই সেই কথাটো আজি তুমি তুমি মোৰ হবানে কোৱা শান্তি যদি তোমাৰ উত্তৰ নাও হয় মই কথা দিছো মই অকণো দুখ নকৰো তুমি যদি ভাবিছা যে তুমি মোৰ উত্তৰ শুনি দুখ পাবা তুমি একেবাৰে অদৰকাৰী কথা এটা ভাবিছা শান্তি ৰাজা বাপৰে মই তো মাতি মাতি হাৰিয়ান হৈ গলো এই ইমান গভীৰভাৱে কি চিন্তা কৰি আছ আজি আজি প্ৰশান্ত আহিছিল প্ৰশান্ত দা চে মইহে লগ নাপালো তই আৰু তাক কেতিয়াও লগ নাপাওঁ নহয় তইতো নাজানো যে সেই এখন ঘৰত থকা সি দাম দিবলৈ আহিছিল সি আঁতৰি যাওক ইয়ালৈ আহিব নালাগে সি কিন্তু তেনেকুৱা এজনী ছোৱালীৰ লগত তাৰ জীৱনটো বৰ দুখৰ হ'ব কিন্তু তই কি কৰিবি তেওঁ যদি আঁতৰি যাব পাৰিছে তই তেওঁক পাহৰি যা তই পাৰিবি আৰে যাক তই আপোন বুলি ভাবি আহিছ তেওঁক একেবাৰে পাহৰি যাব পাৰিবি তইতো জানই যাৰ লগত মোৰ তেজৰ সম্পৰ্ক আছিল তেওঁলোকৰ লগত মই সকলো সময় ছিঙি পেলাইছো পৃথিৱীখন ইমান সহজ নহয় ৰাজা নিজৰ কাৰণে যদি লাভজনক বুলি ভাবিছ সেইটোকে সঁচা বুলি ভাবিবলৈ শিক এই হেৰি অ নয়নক বহুত দিন দেখা নাই যে ইয়াত নাই নেকি আছে কিয় নাই আগতে প্ৰায়ে আহিছিলতো কিবা এটা কামৰ কাৰণে ব্যস্ত হবলগীয়া হৈছে সেয়ে হয়তো আজি তই মোক এই প্ৰশ্ন কৰিছ কৰিবলৈ বাধ্য হৈছো মা মোৰ বাবে বাৰে বাৰে তুমি অপমানিত হৈছা মানুহৰ আগত মানুহ তাক কোন মোৰ মানুহৰ কথা কৈছে যিবোৰ মানুহে দিনত মোৰ চৰিত্ৰক লৈ আলোচনা কৰে আৰু বহুতে ৰাতি গোপনে আহি এটা এটা অনুগ্ৰহৰ বাবে মোলৈ অপেক্ষা কৰে গতিকে তই মানুহৰ কথা মোৰ আগত নকবি মাত্ৰ মনত ৰাখিবি মই যি কৰিছো সেয়া কেৱল তোৰ সুখৰ বাবে কৰিছো সকলো মাকৰ দৰে তোক লৈ ময়েতো বহুত কল্পনা কৰিছো আৰু মই তোক কথা দিছো তোৰ যদি কিবা সপোন আছে সেই সপোনক মই সঁচা কৰিম এটা সঁচা কথা কবি সঁচা মানে তোৰ নয়নক কেনে লাগে নয়ন মোৰ ল'ৰাটো বেয়া লগা নাই কিন্তু মোৰ এটা বেয়া স্বভাৱ আছে মই সহজতে কাকো বিশ্বাস নকৰোঁ তাক কবি মোক এবাৰ অকলে লগ কৰিব কি কৰিছা নাই এনেই থাকি থাকি বেয়া লাগিছে সেয়েহে ভিতৰলৈ নাহ ভিতৰলৈ কি হ'ল নাই ভিতৰলৈ গ'লে কি কৰিম তোমাকতো লগ পালোৱেই মোক ক'বলৈ তোমাৰ একো কথাই নাই নেকি
মই তো ভাবিছিলো ইমান দিনৰ পিছত মোক লগ পাই শান্তি মই দুই দিনতে আহিম তেতিয়া বহুত কথা পাতিম কিন্তু এতিয়া মই এঠাইলৈ যাবলগীয়া আছে মানে বৰ জৰুৰী কাম এটা আছে তুমি বেয়া নাপাবা তোমাক মই টকা খুজিবলৈ অহা নাই টকা তুমি মোক দিবা কিন্তু এটা অনিয়মৰ কথা হৈ আছে নহয় দাদা চোৱা তুমি আমাৰ চুবুৰীতে ডাঙৰ দীঘল হৈছা গতিকে নিয়ম মতে আমিও তোমাক কেতিয়াবা দিহা পৰামৰ্শ দিব লাগে কিবা বুজিছানে বাৰু বুজিবলৈ মানে দাদা এতিয়ালৈকেতো আপুনি একো কোৱাই নাই কেয়া কেয়া খং উঠাই দিলেই নহয় দাদা হা তোমাৰ বয়স ৰৈ আছে নেকি বিয়া বাৰু কৰাই ঘৰ সংসাৰ পাতিব নালাগে ইফালে তোমাৰ লগৰ চাংগু পাংগুৱে কৈ ফুৰিব তুমি ছোৱালীও ঠিক কৰি থৈছা ঠিক কৰি থৈছা ভাল কৰিছা থব লাগে কিন্তু সিমানতে ৰৈ থকাটো নিয়মৰ কথা নহয় নহয় মই যাওঁ বাকীখিনি তুমি চাবা আৰু তই মোলৈ তেনেকৈ কিয় চাইছ মই একো কোৱা নাই দেই ওচৰ চুবুৰীয়াৰ পৰা গম পাইছি চাগে নাই অ' আজি মোৰ খং উঠা নাই এইবাৰ কথাটো মই ভাবিছোঁ ভাবিছ তই আকৌ ভাবিছ ঐ তই যা তই এতিয়া যাগৈ শান্তিক কথাটো কৈ দেগৈ যা তই সঁচাকৈ কৈছ তো আজিয়ে কৈ যাওঁ কি ক তই ঠিকেই কৈছ এইবাৰ শান্তিৰ বিয়া পাতিব লাগিব আৰু তইতো জানই তাইক কেনেকৈ ডাঙৰ কৰিছোঁ আৰু তাই যদি ভাবিছে কাৰোবাৰ লগত তাই সুখী হ'ব পাৰিব ঠিক আছে মই কিয় আপত্তি কৰিম মানে শান্তি এই বিষয়ে কিবা কৈছে নকলেও মই নুবুজিম নে কিন্তু বিয়াৰ আগতে তেওঁৰ কাম কাজ এটা হৈ যোৱাহেঁতেন ভাল আছে অঁ তই আকৌ নাভাবিবি এতিয়াই বিয়াখন হৈ যোৱাটো বিচৰা নাই নয়ন ভাল ল'ৰা পঢ়া শুনাও আছে কিবা এটাতো হ'বই কি ক ৰাজা তই আন কিবা ভাবিছ যদি নানে ছাৰ মই আৰু কি ভাবিম নয়নটো বৰ ভাল ল'ৰা তাতে শান্তিয়ে নিজে বিচাৰিছে যেতিয়া নোৱাৰো ছাৰ ৰ শান্তিক তয়ে কথাটো কৈ নেযাওঁ নেকি শান্তিক নাই ছাৰ তেওঁক কি ক'ম একেবাৰে বিয়াৰ দিন ঠিক কৰি মই আহোঁ ছাৰ আজি তই আৰু মোক একো ক'ব নালাগে ৰাজা আৰু ক'লেও মই নুশুনো চলা ওপৰৱালাজনে আমাৰ কথা নুশুনিবই নেকি আচলতে মোৰ দোষ মোৰ কি দৰকাৰ আছিল তোক ইমান জোৰ কৰিবলৈ এতিয়া তোক মই কি বুজাম আচলতে মই এটা মস্ত বুৰ্বক এইটোক এটা জীৱন বুলি ভাবি আছো সদায় আহি খালি এই মোৰ ওচৰলৈ বহুত ধৰণৰ মানুহ আহে মই তোমাৰ লগত অকলে কথা পাতিব খুজিছো শুনিলো তোমাৰ সেই কামটো বোলে নহ'ল নহ'ল কিন্তু মই আচৰিত হৈছো আপোনাৰ পৰা চিঠিখন লৈ যোৱাৰ পিছতো মইতো শুনিছিলো তেনেকুৱা মানুহবোৰে আপোনাৰ কথা কেতিয়াও নাপালে হয়তো তুমি ঠিকেই শুনিছিলা কিন্তু হয়তো তুমি এতিয়াও এটা কথা নাজানাই আৰু এটা কথা মানে মোৰ প্ৰতিটো অনুগ্ৰহৰ এটা মূল্য আছে যিমান ডাঙৰ মানুহ সিমান বেছি মূল্য আজি তুমি ইয়াত কিয় দিল্লী কলকাতা মুম্বাইত মই তোমাক চাকৰি দিব পাৰোঁ তুমি যিবোৰ বস্তুৰ কথা
কল্পনা কৰিব পাৰা কিন্তু সেই বস্তুবোৰ তোমাৰ হল বুলি আশা কৰিব নোৱাৰা অতি কম সময়ৰ ভিতৰতে সেই বস্তুবোৰৰ গৰাকী তোমাক কৰি দিব পাৰো কিন্তু মোৰ এটা চৰ্ত আছে চৰ্ত তুমি যে মোৰ মূল্য দিব নোৱাৰা মই জানো কিন্তু অতি সহজে তুমি মোৰ এটা ইচ্ছা পূৰণ কৰিব পাৰা ভাবিবলৈ কিছু সময় দিয়ক ঠিক আছে মই বাট চাম নয়ন তুমি এটা কথা মনত ৰাখিবা এইটো যুগত সুযোগ আৰু সময়ৰ সদব্যৱহাৰ কৰিব পৰা জনহে ওপৰলৈ যায় সুযোগ আৰু সময়ে কাৰো বাবে অপেক্ষা নকৰে সেই কামটো আপুনি ঠিক কৰি দিয়ক দাদা মই জীৱনত আৰু আপোনাৰ পৰা একো নিবিচাৰোঁ হয় হয় বিয়াৰ পিছত সিহঁত দুয়ো দিল্লীতে থাকিব মই মোৰ ছোৱালীক এইখন সমাজৰ পৰা বহুত দূৰলৈ আঁতৰাই পঠাব খুজিছোঁ আপুনিতো সকলো বুজি পায় মই পাছত ফোন কৰিম তুমি নয়নক এবাৰ কি প্ৰস্তাৱ দিছা কিয় মইতো ভাবিছিলোঁ তই ভাল পাবি তইতো নয়নক ভাল পাওঁ কিন্তু এনেকুৱা প্ৰস্তাৱত আত্মসন্মান থকা কোনো মানুহ সন্মত হ'ব নোৱাৰে লোকৰ আত্মসন্মানতকৈ নিজৰ ভৱিষ্যতৰ কথা ভাব মা আজি যদি মই তোক এখন ঘৰলৈ উলিয়াই দিওঁ আৰু সেই ঘৰখনে মোৰ কথাৰে যদি তোক অপমান কৰে তই সহ্য কৰিব পাৰিবি এইবোৰ চিন্তা তুমি বহুত আগতে কৰিব লাগিছিল কৰিলোহেঁতেন যদি তোৰ দেউতাৰে নিজৰ অদৃষ্টক দিয়াই পৰাজিত মানুহৰ দৰে সমাজৰ এটা চুকত এলাগী হৈ থাকিবলৈ মান্তি নহ'লহেঁতেন মই যি কৰিছো তোৰ ভালৰ কাৰণে কৰিছো আৰু নয়নে যিটো কথা মানি লৈছে সেই কথাটো তই কিয় আপত্তি কৰিছ তই দেখোন আজিকালি ঘৰত নথকাই হলি ঘৰত বহি থাকিলে যেন মোৰ চলিব কোনে জানে বাহিৰত কি জানি বহুতো সুযোগে মোৰ বাট চাই আছে সুযোগ তাৰ বাহিৰ হৈছে আৰু কোনোবাই তোৰ বাবে বাট চাই আছে তই পাহৰিলি নেকি মোৰ বাবে তই কাৰ কথা কৈছ তই আজিকালি শান্তিৰ পৰা আঁতৰি থাকিবলৈ লৈছ কিয় তোৰ আজি কি হৈছে কৈছো মই সকলো কাম কাজ বাদ দি শান্তিৰ লগত আড্ডা মাৰি থাকিম তেওঁ বাহিৰে চিন্তা কৰিবলৈ মোৰ কি আৰু একো নাই অনাই থাকিব নোৱাৰে কাৰণ শান্তিয়ে তোক লৈ ভৱিষ্যতৰ সপোন দেখিছে আৰু তেওঁক সেই সপোন দেখুৱাইছ তই সপোন হাঁহি মাতি দুটা কথা পাতিলে যদি কাৰোবাক ভৱিষ্যতৰ সপোন দেখুওৱা হয় তাত মই কি কৰিব লাগিব কয়ন নিচিয়ৰিবি তই কেনেকৈ ভাবিব পাৰিলি যে মই শান্তিৰ নিচিনা ছোৱালীজনীৰ লগত মোৰ ভৱিষ্যত নয়ন তই শান্তিৰ কথা তেনেকৈ ক'ব পাৰিছ ক'বলৈ বাধ্য কৰিছ বাবেহে কৈছো আৰু ভালে হ'ল কথা যেতিয়া ওলাইছে মই তোক আৰু এটা খবৰ দিওঁ মই ইয়াৰ পৰা যামগৈ যাবিগৈ মোৰ এটা কাম ঠিক হৈছে দিল্লীত তোক কাম ঠিক হৈছে দিল্লীত চা চা মই তোক কি কৈছিলো কিন্তু হঠাৎ মানে তোক কোনে মোক এই উপকাৰ কৰিছে কোনে জান কৃষ্ণা কুমাৰী বৰুৱা নয়ন নয়ন তইতো জানো জানো তই এটিকে ধৰি লৈছে যে কোনোবা তোৰ শত্ৰু হ'ল বুলিয়ে মোৰ শত্ৰু হ'ব নয়ন তোক এৰি যাবলৈ হয়তো মোৰ দুখ লাগিলহেঁতেন কিন্তু তইতো এতিয়া কামটো একেবাৰে সহজ কৰি দিলি তুমি কিয় ইমান চিন্তা কৰিছা কালি তুমি 10 বজাৰ ফ্লাইটত আমি দিল্লীলৈ যামগৈ তোমাৰ ৰাজাই তোমাক বিচাৰি আৰু দিল্লীলৈ নাযায় দিয়াচোন বাহ
ভাত বাড়িম নেকি? আজি কামলে না যায় নেকি? রাতিটোর ভিতরতে কি যে হয়ে গেল মনে কি করব পারো? তুমি পারা যদি মানুষজনক বুঝাবা, লোকর কারণে মানুষটো এতিয়া কিবা অঘটন নঘটালে হল। রাজানা আন্টি, তুমি আহিছা? নিজকে ইমান কষ্ট দিছা কিয়? কষ্ট? না না আন্টি, মই মই কষ্ট দিয়া নাই। নয়ন, তার যে ইমান খং মইতো জনাই নাছিলো। মোরে দুখ, তাক মই বৰ বেয়া ব্যৱহাৰ কৰিলো। দিনটো তালোকে বাচ্চা আছো, তুমি কিন্তু একোৱেই নাভাবিবা, অন্তত এবাৰলৈ হলেও সি আহিবই। শান্তি, এতিয়া ময়ো সকলো জানো ৰাজাদা, কিন্তু তুমি সদায় বৰ বেছিকৈ আশা কৰা। নকৰো শান্তি, অন্তত তোমাৰ বাবে মোক এইটো আশা নকৰিবলৈ নকবা। কৈছোতো, মই সকলো জানো, তুমি কিন্তু আৰু তেনেকৈ নাথাকিবা। পাহৰিলা নেকি তুমি এতিয়াও খুড়াক মাটি টুকুৰাৰ দাম দিবলৈ আছে? ঘৰ হল, গেৰেজ হব, তাৰপিছত এবাৰ নিজৰ ঘৰখন পাতা। সদায় নোৱাৰ অকলে থাকিবানে? মই যাওঁ, বহুত কাম আছে। ৰাজাদা, আচল কথাটো যে তোমাক কোৱাই নহল, আগলৈ কাকো ইমান সহজতে বিশ্বাস নকৰিবা, কাকো নকৰিবা। এখন চকি, এ নয় নাহি ইয়ারে বহিছিল, আর এখন মোর বিছানা, মোর ভাই বোয়ারি রীনা, রীনাক যে মই এৰি দিছিলো শালা। মোর ভাই বোয়ারি বস জানা মৈদল, এই ই ই বুড়বক গুলি সি ইয়াত ইয়াত বহিছে, চা সি ইয়াত বহে ইয়াত, ডেম ফুল স্টুপিড, লেতেরা মোবিল লাগা মিস্ত্রি, তার তার হাওক দেখিছ, সি ম্যানেজারের ওয়াইফর বিশ্বনাথ বহে, ঠিক কে আৰু যাবি বোয়ারির হাতৰ ৰন্ধা খাবলে? রাজা বল, ঘৰলৈ বল, বহুত দেরি হৈছে, যাব লাগে, ঘৰলৈ যাব লাগে, ঘৰত সব ৰৈ থাকিব নহয়, বল বল। ঘৰখন খালি হৈ গলো, সব শেষ হৈ গল জানো,
বাস আর খাবো না লাগে বল ঘরলে বল শুই থাকিবি আরে গেল আরে না খাম কি দাদার দাদার মতলব কি তাত ভাল মানুহ হব লাগিছ হ তই তই প্রহান্ত হবলৈ ওলাইছ তই নয়ন হব লাগিছ হ দেউতা মোর কোনো নাই জানো বাইর হয়ে যা রাজা এতিয়াও এই কথা সুধিব পাৰিছ হা প্ৰশান্তই মোক এৰি গ'ল কতা মইতো তাৰ ওচৰলৈ যোৱা নাই কিন্তু তোৰ ওচৰলৈ আহিছো কিয় আহিছো তই ভালকৈ জান নয়নক তুমি একো ক'ব নালাগে তেওঁ যে তোমাৰ লগত সম্বন্ধ ৰাখিবলৈ নিবিচাৰে তুমি এতিয়াও বুজা নাইনে মই মোৰ কথা ক'বলৈ ইয়ালৈ অহা নাই কি সি মোৰ লগত থাকিব নালাগে কিন্তু এতিয়া সি মোৰ লগত যাব লাগিব তোৰ লগত অঁ মোৰ লগত তই যাব লাগিব নহ'লে নহ'লে কি কৰিবা মাৰপিট তুমি হয়তো নাজানা যে নয়ন মোৰ ভাবি জোঁৱাই ভাবি জোঁৱাই নয়ন বাহ বাৰে ভদ্ৰ মানুহৰ দুনিয়া বাহ কোনোবা মৰে যদি মৰক বৰবাদ হলে হওক কিন্তু নিজৰ কাম হবই লাগে তই কি কৱ নয়ন ৰাজা অসভ্য ভালি নকৰিবি মদৰ নিচাত তই কি কৰি আছো বুলি ভাবিছ ঠিক ঠিক কথা দত্ত ছাৰ আৰে মইতো বেয়া মানুহ মদ খাই গণ্ডগোল কৰিছো কিন্তু ই কি কৰিছে সোধক ৰাজা এতিয়া এটা চাকৰিৰ লোভত চোৰৰ দৰে পলাই আহি তই এতিয়া কাৰোবাৰ ভাবি যোৱাই হ'ল ৰাজা অসভ্য ভালি নকৰিবি মই বহুত সহ্য কৰি আছো ভালে ভালে এবাৰ যাগৈ নহলে নহলে কি কি কৰিবি কিয় মাৰিবি নেকি মাৰ হাতে হাতে মোৰ গাত সাহস নাই চালা ৰাজাৰ নিমখ কি দুই দিনতে পানী হৈ গ'ল মাৰ নামাৰ কিয় নিমখ হাৰাম তই কিয় এই কাম কৰিলি হা তইতো কৈছিলি হাঁহি মাটি দুটা কথা পথৰ নামেই প্ৰেম নহয় তই জান শান্তিয়ে তোক এতিয়াও দুখ দিয়া নাই কিন্তু এবাৰ ভাব ভাব নয়ন কিমান লাজ কিমান অপমান পাৰে এজনী ছোৱালীয়ে ৰেলৰ আগত জঁপিয়াই নিজকে শেষ কৰাৰ কথা ভাবিব পাৰে মনত কিমান দুখ পালে
এজনী মাতৃয়ে জন্মৰ আগতে নিজৰ বাচ্চাক পাপ বুলি ভাবিব পাৰে। তোক মাৰিবলৈ আজি মোৰ হাত নকবি নয়ন, কিন্তু শান্তিয়ে মোক কি বুলি ভাবিব? আৰু সেই বাচ্চাটো, তাকতো মই মোৰ নিচিনা জাৰজ হবলৈ দিব নোৱাৰো। মইতো এটা মামুলি মটৰ মেকানিক, গাড়ী মটৰৰ বাহিৰে মইতো একো চিনিয়ে নাপাওঁ। মানুহ চিনিব পৰা হ'লে মই জানো ইয়ালৈ আহিব লগা হয়। ঠিক আছে, আমি যাম, কিন্তু তার আগতে আমি জানিব লাগিব শান্তির পেটত থাকা বাচ্চাটোর বাপে কোন। তো যদি জানো এবার তার নামটো কই দে, আমি সব ইয়ার পৰা গুছি যাম। কি হল রাজা, তুমি যদি কিবা জানা কই নিদিয়া কিয়? মই কম দাদা, কিন্তু ইহতক নকও, ইহতক মই ভালকৈ চিনি পাও। যা নিজের ঘরের দ্বার ভালকে বন্ধ কর গই, রাতির আন্ধারত তহতর ভিতরতে বহুত জানোয়ার হয়ে যায়। যা নিজের ঘরত পহরা দে গই, শান্তির বাবে তহতে ভাবিব নালাগে। আর শুন, শান্তিয়ে কোনো পাপ করা নাই, তেওর গর্ভত থাকা সন্তান মোর দরে জারজ নহয়, সেই সন্তানের পিতৃ মই। আপনাকে শুনেছে তো, সেই সন্তানের পিতৃ মই। মই মই ঘুরি আইছো রাজা, তোর নিমখ ইমান সহজে পানি হয়ে যাব নয়, তই মোক ক্ষমা করে দে। তোমালোকৰ শেষেই নহব নেকি, মোৰ কিন্তু টোপনি ধৰিছে। যোৱা পুতেৰ লগত শুই থাকা না। শেহ, পুতে পুতে কৈ নাথাকিবা দেই, নাম এটা দিব নোৱাৰে? নাম লাগে। আচ্ছা ৰচোন, ৰাজাৰ ভতিজাকৰ নাম কি হব?
মহারাজা কি হল কিবারে ভাবিল ৰ এতিয়া মার এবার আর চিন্তা না তুমি কি ভাবিছিলা মই ভাবিছিল যদি এবার একটু পকেট করবে পারে অতি শীঘ্রে রাজা জীবনলে রানী আহিব মই নাজিরার পৰা আহিছো ট্রেইনখন বহুত দেরিকে পালেহি ইয়াত কাকো চিনি নাপাওঁতো তাতে বৰষুণ যাকো ইমান বেছিকৈ আহিল যে আমাৰ ঘৰত লাইট জ্বলি থকা দেখি সোমাই আহিল হয় কিন্তু আমি জানো নহয় শান্তি আপুনি অকণ বহকচোন কিন্তু এই তাৰ আপুনি বহকচোন আহক বহক আপোনাৰ ঘৰত মানে ঘৰত মানে মোৰ মা দেউতা নাই ইমান দিনে নিশ্চয় খুৰাকৰ লগত আছিল হয়নে নহয় নহয় মামাহঁতৰ লগত কিন্তু নহয় মই আকৌ খুৰাৰ লগত আছিলোতো আপোনালোকক মিছাতে দিগদাৰীহে কৰিছো নাই নাই দিগদাৰী আৰু কি আমিতো ভালে পাইছো এইটো আচলতে এখেতৰহে ঘৰ আৰু এনেকৈ মানুহ আহিলে ৰাজাদাই বৰ ভাল পায় অঁ এৰিকেই দিব নোখোজে আৰে এইটো কি হৈছে ৰাতিটো কাষ্টমাৰছে থাকক আৰু কিন্তু আপোনাৰ নাম মোৰ নাম ৰাণী ৰাণী